প্ৰাইম ডিবেট স্বাগতম জনাইছোঁ সকলোকে আৰু আজিৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ বিষয় অসমৰ ওপৰত কাৰ কি চকু কাৰ কি কোপদৃষ্টি পৰিছে ক'ব নোৱাৰি কিন্তু ইটোৰ পিছত সিটো দেখিবলৈ পোৱা গৈছে যে অশুভ সংকেত বা অশুভ বক্তব্য খণ্ডেক সময়ৰ আগতে মমতা বেনাৰ্জী পশ্চিমবংগৰ মুখ্যমন্ত্ৰী অসম পূৰ্বাঞ্চল পূব ভাৰতক জ্বলোৱাৰ এটা হুংকাৰ দিছে তেওঁৰ বংগৰ পশ্চিমবংগৰ রাজনীতি সম্পর্কীয় বিজেপির লগত খং কিন্তু কি ভাবুকি দিছে প্রথমতে মানে মমতা ব্যানার্জীর খুব বক্তব্য এবার শুনায় লো তার আমি সমর বিষয় আছে সেইখানেও কথা পাতি মমতা ব্যানার্জির বক্তব্য কেউ কেউ মনে করছেন এটা বাংলাদেশ আমি বাংলাদেশকে ভালোবাসি ওরা আমাদের মতো কথা বলে ওদের সংস্কৃতি আমাদের সংস্কৃতি এক কিন্তু মনে রাখবেন বাংলাদেশ একটা আলাদা রাষ্ট্র ভারতবর্ষ একটা আলাদা রাষ্ট্র মোদীবাবু আপনার পার্টিকে দিয়ে আগুন লাগাচ্ছেন মনে রাখবেন বাংলায় যদি আগুন লাগান আসামও থেমে থাকবে না নর্থ ইস্টও থেমে থাকবে না উত্তর প্রদেশও থেমে থাকবে না বিহারও থেমে থাকবে না ঝাড়খণ্ডও থেমে থাকবে না উড়িষ্যাও থেমে থাকবে না

অসম আৰক্ষীৰ ওপৰতো তেওঁৰ খং চৰকাৰৰ ওপৰত খং মোদী চৰকাৰৰ ওপৰত খং কিন্তু অসমক বাৰে পাতি ঢোলৰ নিচিনাকৈ বজাবলৈ আহে কেতিয়াবা যদি দেখিছোঁ যে কা আন্দোলন চাৰ্জিলিমামে হঠাৎ ক'বলৈ আৰম্ভ কৰে যে অসম উত্তৰ পূৰ্বাঞ্চলক বিচ্ছিন্ন কৰিব লাগে এনেকুৱা ধৰণৰ পৰামৰ্শ দিবলৈ আহে ইয়াৰ আগতে দেখিছোঁ চি এ নাগৰিকত্ব সংশোধনী আইন এই আন্দোলনৰ সময়তো মমতা বেনাৰ্জীয়ে অসমত যথেষ্ট অপ্ৰীতিকৰ পৰিস্থিতি কৰিবলৈ চেষ্টা কৰিছিল এন আৰ চিৰ সময়ছোৱাতো দেখিবলৈ পোৱা গৈছিল তেওঁৰ ভূমিকা অত্যন্ত নেতিবাচক আছিল অসম উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি আৰু ঘনাই এনেধৰণৰ বক্তব্য দিবলৈ সাহস পায় ৰাজনৈতিক নেতাসমূহে আৰু যিটো সময়ত দিছে এনকাউণ্টাৰৰ বিষয়ে কথা কৈছে যিটো সময়ত অসমত পৰিস্থিতি অত্যন্ত স্পৰ্শকাতৰ হৈ আছে অসমত বিভিন্ন সংঘাত হৈ আছে উজনি অসম নামনি অসম চলি আছে মাছলৈকে গৈছেগৈ কাহিনীটো আৰু মানে মাছেও ৰক্ষা পোৱা নাইগৈ এইবাৰ ৰাজনীতিৰ পাক চক্ৰত পৰি যোনেই যি পায় আৰু গোটেই যিফালে যোনেই যি যেনেকৈ পাৰিছে নিজৰ মতে কেৱল মাত্ৰ পকাই গৈছে কোনো অসমখনৰ অসমৰ বাসিন্দাসকলৰ খিলঞ্জীয়া লোকসকলৰ থলুৱা লোকসকলৰ কথা ভবা নাই কেৱল মাত্ৰ যি পাৰে যেনেকৈ পাৰে নিজা নিজাকৈ জুইকুৰা ধৰিবলৈ চেষ্টা কৰিছে নিচিনা এটা অনুভৱ হৈছে অৰ্থাৎ সাধাৰণ মানুহখিনিয়ে প্ৰত্ৰাণ বিচাৰে নিজে স্বতন্ত্ৰতাৰে স্বাভিমানেৰে মূৰ দাঙি কাণৰ বৈশ্যতা নোহোৱাকৈ জীয়াই থাকিবলৈ বিচাৰে সেইটো অপৰাধ হ'ব নোৱাৰে কিন্তু তাৰপাছতে এইটো পৰিৱেশ হৈছে মোৰ সৈতে কেইবাজন ব্যক্তি আছে ভট্টন ডাঙৰীয়াই স্বাগতম জনাইছোঁ মোৰ সৈতে চাইদুল ইচ্লাম ডাঙৰীয়া আছে বিশ্লেষক স্বাগতম জনাইছোঁ লক্ষ্য কৌৰ ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰক স্বাগতম জনাইছোঁ আৰু আজিজু ৰহমান সংযুক্ত হৈছে মোৰ সৈতে ৰাইজৰ দলৰ মুখতো স্বাগতম জনাইছোঁ ভট্নৰ ডাঙৰীয়া প্ৰথমতে মমতা বেনাৰ্জীৰ বিষয়টোৱে চৰ্চা কৰোঁ অনৰ্থক অসমৰ কথাত মূৰ সোমোৱাটো মমতা বেনাৰ্জীৰ এটা মানে চৰিত্ৰ হৈ পৰিছে তেওঁৰ নিজৰ দেশৰ ৰাজ্যত বলাৎকাৰ হৈছে বলাৎকাৰ ধৰিব পৰা নাই চৌব্বিছ ঘণ্টাৰ ভিতৰত বলাৎকাৰী বলাৎকাৰ ঘটনাৰ সকলো প্ৰমাণ মচি দিয়া হৈছে ঘৰ ভাঙি দিছে যিটো বাথৰুমত হাত ধুইছে সেই বাথৰুমটো ভাঙি অল্টাৰ কৰিছে ইত্যাদি ধৰণৰ কাণ্ড কাৰখানাবোৰ তেওঁলোকৰ পশ্চয়ত হৈছে মেডিকেল কলেজত এই যি তদন্ত প্ৰক্ৰিয়া আগবাঢ়িবলৈ দিয়া হোৱা নাই তাৰপিছত গণজাগৰণ দেখি সেয়াও মানিছে আৰু সেয়াও মানিছে তেওঁ ৰাজনীতি কৰক নিজৰ ৰাজ্যত ৰাজনীতি কৰক আগতেও দুই তিনিবাৰ দেখা গৈছে এবাৰ দেখিবলৈ পোৱা গ'ল অসমৰ পৰিস্থিতি যেতিয়া অতি স্পৰ্শ পাতৰ আছিল তেওঁ অসমলৈ আহিবলৈ মানা কৰা হৈছিল তাৰপাছতো তেওঁ অসমলৈ দল পঠিয়াইছে নিজে আহিছে এই কাণ্ড কাৰখানাৰে মাজে মাজে অসমকো অস্থিৰ কৰি ৰাখিবলৈ তেওঁলোকে বিচাৰে কিন্তু মূল কথাটো হ'ল যে অসমতো বংগক অস্থিৰ কৰিবলৈ বিচৰা নাই বা বিচৰা কোনো কাহিনী নাই তাৰপাছতো এনেধৰণৰ সকিয়নি খুব মানে সঠিক নহয় বৰ্তমান মোৰ মতে আজি পশ্চিমবংগত যিটো বলাৎকাৰৰ ঘটনা ঘটিলে বা দৰ্শনৰ যিটো ঘটনা ঘটিলে তাৰপিছত তাত প্ৰতিবাদটো দিনে দিনে মানে বাঢ়ি গৈছে যদিও কেন্দ্ৰীয় চৰকাৰে চি বি আই দিলে তদন্তৰ কাৰণে বা মমতা বেনাৰ্জীয়ে নিজেও তেওঁ তৃণমূল কংগ্ৰেছৰ মানুহবিলাকলৈ তেওঁ নিজেও এটা শোভাযাত্ৰা বাহিৰ কৰিলে নিয়াই লাগে বুলি কিন্তু তাত মানুহ ৰাইচ ক্ষান্ত হৈ থকা নাই তাৰমানে ৰাইচ মানে ওলাই আহিছে ৰাজপথলৈ আৰু এতিয়া ৰাইচ একচুৱেলি প্ৰতিটো ঘটনাৰ ক্ষেত্ৰতে ৰাইজ আজিকালি মানে নিৰৱ দৰ্শক নহয় ৰাইজে ৰাজপথলৈ ওলাই আহিছে আগতে আমি দেখিছিলোঁ যে বিশেষকৈ ইউৰোপত যিবিলাক ৰুলিং পাৰ্টি আছিলে ৰুলিং পাৰ্টীৰ পৰিৱৰ্তন বিচাৰি তাৰ ৰাইজে এনেকৈ ৰাজপথলৈ ওলাই আহিছিলে এতিয়া অতি শেহতীয়াকৈ যেতিয়া বাংলাদেশত আগামী লীগ চৰকাৰৰ বিৰুদ্ধে যেতিয়া ৰাইজে ৰাজপথলৈ ওলাই আহিলে ছাত্ৰৰ নেতৃত্বত তাৰ আমাৰ ইয়াতো আমাৰ ভাৰতবৰ্ষতো এতিয়া লাহে লাহে এইটো আৰম্ভ হৈছে তাৰমানে ৰাইজে মানে এনেকুৱা ঘটনাবিলাকৰ কাৰণে ৰাইজে এতিয়া মানে নীৰৱ ধৰক হৈ থাকিব নোখোজে ৰাইজে ৰাজপথলৈ ওলাই আহিছে আৰু সেইকাৰণে মমতা বেনাৰ্জীয়ে হয়তো খুব মোৰ মতে ভয় খাইছে বা তেওঁ হতাশ হৈছে বা তেওঁৰ খুব খং উঠিছে যাৰ কাৰণে তেওঁ মানে নিজৰ মুখখনকহে একচুৱেলি নিয়ন্ত্ৰণ কৰাটো মানে কঠিন হৈছে তেওঁ যাৰ কাৰণে তেওঁ যিখিনি এক্সোৱেলিটো তেওঁ এজন মুখ্যমন্ত্ৰী হিচাপে তেওঁ এইটো ক'বলগীয়া কথা নহয় যে ৱে পশ্চিমবংগক জ্বলাই দিলে আমি অসমক জ্বলাই দিম ঝাৰখণ্ডক জ্বলাই দিম উত্তৰ প্ৰদেশক জ্বলাই দিম এনেকৈ মাননীয় এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা কথা এক্সোৱেলি শুবা নাপায় যিটো মমতা বেনাৰ্জীয়ে নিজেও এইটো জনা উচিত আছিল কিন্তু তেওঁ এইটো একচুৱেলি এইটো কি ভাৰসাম্য হেৰুৱাই পেলাইছে এনে ঘটনাবিলাক দেখি পেলাই আৰু নাইবা এনেকুৱা হৈ যায় যে এই ৰাইজ যেতিয়া ৰাজপথলৈ ওলাই আহিছে ৰাইজ যেতিয়া নিৰৱৰ্শ হৈ থকা নাই মানে জনজাগৰণ হৈছে গণ বিপ্লৱ হৈছে তাৰমানে মোৰ ক্ষমতা চুত মানে ক্ষমতা মোৰ ক্ষমতাৰ সময় মোৰ চমু চাপি আহিছে এনেকুৱা এটা মানে চাইক'লজিকেল ইম্পেক্ট এটা হয় বস্তুটো অকল এটা তাতে পশ্চিম পশ্চিমবংগত নহয় মই আপোনাক খুজিছোঁ অসমত যিবিলাক আপুনি তিনিচুকীয়াত যিটো শিৱসাগৰত বা ডিঙৰ ঘটনাটো যেনেকৈ ৰাইজে ওলাই আহিছে তাত ৰাইজে তাত ওলাই আহিছে যে বিচাৰ লাগে ন্যায় লাগে কঠোৰ ৰাষ্টি দিব লাগে ফাঁচি দিব লাগে এনেকৈ ওলাই আহিছে ওলালে আমাৰ অসমৰ মুখ্যমন্ত্ৰীওতো মমতা বেনাৰ্জীৰ নিচিনাকৈ তেওঁ বাৰম্য হেৰুৱাইৰ নিচিনাকৈ কিছুমান কথা ক'বলৈ আৰম্ভ কৰিছে যিটো আপুনি নিজে দেখিছে বিধানসভাত এজন মুখ্যমন্ত্ৰীয়ে সাংবিধানিকভাৱে অপদ লোৱাৰ পিছত কিছুমান কথা ক'ব নালাগে এক্সোৱেলি হোৱাটো শুবা নাপায় কিন্তু আমাৰ মুখ্যমন্ত্ৰীও কৈছে তেনেকৈ গুৰুত্বপূৰ্ণ গুৰুত্বৰ অভিযোগ উঠিছে মই সেইটো শিলাদিত্য দেৱ ডাঙৰীয়া সংযুক্ত হৈছে পোনে পোনে শিলাদিত্য দেৱৰ ওচৰলৈ গৈছোঁ প্ৰথমতে মমতা বেনাৰ্জীৰ বক্তব্য আপুনি শুনিছে তাৰ প্ৰতিক্ৰিয়া অসমৰ বিষয়লৈ আহিম কিন্তু মমতা বেনাৰ্জীৰ বক্তব্যৰ প্ৰতিক্ৰিয়া লৈ ল'ব বিচাৰিছোঁ হয় মমতা বেনাৰ্জী যিখিনি কথা ক'লে মই আচৰিত পাইছোঁ যে এটা গণতান্ত্ৰিক দেশত এজন মুখ্যমন্ত্ৰী এই ধৰণৰ বক্তব্য ৰাখিব পাৰে আৰু অ'পেনলি তেওঁ কৈছে যে তেওঁ বাংলাদেশক ভাল পায় একে ভাষা আৰু একে সংস্কৃতি বুলি কৈ কৈ আছে এইটো ভুল কথা ভাষা একে হ'ব পাৰে কিন্তু সংস্কৃতি এক নহয় ভাষা ভিত্তিত কিন্তু তাতে হিন্দুসকল বাস কৰিব পৰা নাই কিন্তু মমতা বেনাৰ্জী এইখিনি কেয়াৰ কৰা নাই যেতিয়া হিন্দুসকলৰ ওপৰতে অত্যাচাৰ চলি আছিলে তাণ্ডৱ চলি আছিলে মমতা বেনাৰ্জী কিন্তু নীৰৱ আছিল তাৰমানে হিন্দু মৰি গ'লে তেওঁৰ একো প্ৰব্লেম নহয় আজি মমতা বেনাৰ্জী বুলি আমি ক'ম নে মানে মমতা বেগম বুলি ক'ম সেইখিনি কিন্তু এটা ডাঙৰ প্ৰশ্ন হৈ উঠিছে যি প্ৰকাৰে তেওঁ মোদী ডাঙৰীয়াক টাৰ্গেট কৰিছে আজি মোদী ডাঙৰীয়াৰ ঠাইত যদি কংগ্ৰেছৰ কোনোবা প্ৰধানমন্ত্ৰী হ'লে হয় ইমান দিনত কিন্তু ৰাষ্ট্ৰপতি শাসন পশ্চিম বাংলাত হৈ গ'লে হয় বিজেপি চৰকাৰ আৰু মোদী মানে প্ৰধানমন্ত্ৰী থকাৰ বাবে এতিয়াও মমতা বেনাৰ্জী কিন্তু সেই স্বাধীনতাটো পাইছে কিন্তু আপোনালোকে মনত কৰিব যে পশ্চিম বাংলাৰ যি পৰিস্থিতি বিগত মই পাঁচ ছয় বছৰ ধৰি মই ব্যক্তিগতভাৱে দেখি আছোঁ যে হয়তো মানে ৰাষ্ট্ৰপতিৰ শাসনটো আজিৰ পৰা তিনি বছৰৰ আগতে দিব লাগিছিল কিন্তু হ'লেও বিজেপি ধৈৰ্য ধৰি ৰাখিছে যে গণতান্ত্ৰিক হত্যা যেন নহয় তাতে আৰু তাৰ বাবে এটা পৰিস্থিতি কিন্তু আজি ৰাইজে যদি ওলাই আহিছে ইমান লাখ লাখ মানুহ যদি ৰাজপথত নামিছে মানে ৰেপৰ কাৰণে মাৰ্ডাৰৰ কাৰণে এয়া কিন্তু এদিনৰ কথা নহয় এয়া লাষ্ট বহু বছৰৰ যিটো খং ৰাইজৰ মনৰ ভিতৰৰ যিটো খং সেই খংটো আমি দেখা পাইছোঁ এতিয়া ৰাজপথত ওলাই আহিছে পশ্চিম বাংলাত হয় আৰু তেনেকুৱা ধৰণৰ আমি ৰাজপথত দেখা পাইছিলোঁ চিংগুৰ ক্ষেত্ৰতো দেখা চিংগুৰ যেতিয়া হৈছিল সেই চিঙুৰৰ সময়তো লাখ লাখ মানুহ ৰাজপথত ওলাই আহিছিল আৰু চৰকাৰৰ তেতিয়া সলনি হৈছিল সেইকাৰণে দুই হাজাৰ ছাব্বিছৰ কাৰণে মমতা বেনাৰ্জী তৈয়াৰ থাকিব লাগিব লোকসভাত জিকিছে সেইটো এটা বেলেগ কাৰণ কাৰণ লোকসভাত জিকাৰটো আপুনি জানে আৰু ধুবুৰী চিটত যদি ভূটান ভাৰতৰে অগ্ৰণী ঔদ্যোগিক ক্ষেত্ৰ হিচাপে পৰিচিত খুব সোনকালে তাত শিক্ষা হ'ল খুব সোনকালে তাত উদ্যোগ হ'ল খুব সোনকালে তাত বাণিজ্য হ'ল ব্ৰিটিছটো বাণিজ্য কৰিবলৈ প্ৰথম কলকাতালৈকে আহিলে গতিকে ইমানখিনিৰ পাছতেই আজিৰ কিন্তু বিভিন্ন দিশত পশ্চিমবংগৰ ছবিখন বৰ ভাল নহয় খুব ভাল নহয় কিন্তু আমাৰ এতিয়া অসমৰ অৱস্থাও একেবাৰে বেয়া গতিকে আনকনো আৰু আমি কি হাঁহিম কিন্তু এইটো কথা ঠিক যে তেওঁ মাজে মাজে অসমৰ বিষয়ত মূৰ ঘমায় আৰু এনেধৰণৰ অপ্ৰীতিকৰ কথাকৈ পৰিস্থিতি জটিল কৰিবলৈ বিচাৰে আজি জোৰ ৰহমা ডাঙৰে আমি বেলেগ ৰাজ্য এখনৰ মুখ্যমন্ত্ৰী সম্পৰ্কে আমি আলোচনা কৰি আছোঁ তেখেতে যিখিনি কথা কৈছে আচলতে গণতান্ত্ৰিক দেশত তেনেকুৱা কথা ক'ব নাপায় মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈ থকা ব্যক্তি এগৰাকীয়ে এনেকুৱা ধৰণৰ উচতনিমূলক কথা বা অগণতান্ত্ৰিক কথা এইবিলাক কথা ক'লে মানুহ যেতিয়া কণ্ট্ৰলৰ বাহিৰত গুচি যাব তেতিয়া মমতা বেনাৰ্জীয়েও কণ্ট্ৰল কৰিব নোৱাৰিব আনসকলেও কণ্ট্ৰল কৰিব নোৱাৰিব তেতিয়া কিন্তু খুব মানে বিষম পৰিণতি হ'ব গতিকে এইবিলাক কথা বতৰাৰ পৰা বিৰত থাকিব লাগে আমি অসমত শান্তি সম্প্ৰীতিৰেই বসবাস কৰি আছিলোঁ বা আছোঁ আৰু অনাগত দিনত আমি থাকিম গতিকে এটা পৰিৱেশৰ সূচনা হৈছে তাৰ কাৰণে কিন্তু আমি মমতা বেনাৰ্জীক যেনেকৈ আমি দোষাৰোপ কৰি আছোঁ বংগত তেখেতে যি যেনেকুৱা ধৰণৰ বক্তব্য ৰাখিছে অনুৰূপ ধৰণে আমাৰ অসমতো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি বিধানসভাত বা তাৰ আগত বাহিৰত তেখেতে যেনেকৈ মানে বক্তব্যবিলাক ৰাখি আছে তেনেকুৱা বক্তব্যবিলাক ৰাখিলে কিন্তু অসমখন অশান্তি হ'ব আৰু এই এইটো কিন্তু প্ৰায় বুদ্ধিজীৱীসকলে বা নিৰপেক্ষ চিন্তাধাৰা বহু মানুহে কিন্তু আজি আলোচনা কৰি আছে যে মুখ্যমন্ত্ৰী আচলতে হৈছে কি তেখেতে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছৰ পৰা কেৱল এটাৰ পিছত এটাকৈ উচতনিমূলক বক্তব্য দিয়ে আহিছে শিৱসাগৰত যেতিয়া মাৰোৱাৰী সমাজে আঁঠু লৈ পিনি সেৱা কৰি ক্ষমা খুজিলে তাৰ পিছত যিটো তেওঁ বক্তব্য দিলে এনেকৈ মানুহ ৰাজপথলৈ ওলাই আহিবলৈ গ'লে তেওঁ যি যিটো মানে আহ্বান কৰিলে এজন মুখ্যমন্ত্ৰীয়ে তেনেকৈ কৰিব নাপায় তেনেকুৱা কৰি আজি আজি যিটো পৰিৱেশ হৈছে গোটেই অসমত আজি চৌব্বিছ তাৰিখে ৰাতি বৰপেটা আৰু গোৱালপাৰাৰ যিকেইজন শ্ৰমিকক মাৰপিট কৰি যেনেকৈ পঠিয়াই দিলে মইতো ভাবোঁ যে মুখ্যমন্ত্ৰীৰ সেই যিটো বক্তব্য আছিল সেই বক্তব্যতেই উচটনি পায় বা সাহস পাই পিনে কি কয় সেই তেৰজন তেৰজন শ্ৰমিকক যে মাৰপিট কৰি যে ভিডিঅ' কৰি পঠিয়াই দিলে বা কি কয় বৰপেটালৈ গোৱালপাৰালৈ পঠিয়াই দিয়া হ'ল গতিকে এনেকুৱা ধৰণৰ বক্তব্য অগণতান্ত্ৰিক বক্তব্য মুখ্যমন্ত্ৰীয়ে দিয়াটো উচিত নহয় সেই মুখ্যমন্ত্ৰীজন আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হওক সেই মুখ্যমন্ত্ৰীজন মমতা বেনাৰ্জীয়ে হওক বা আন কোনোবাই হওক লক্ষ্য কৰোঁ মমতা বেনাৰ্জীৰ তেখেতৰ যি বক্তব্য সেই বক্তব্যৰ বিষয়ে ইতিমধ্যে তেওঁলোকৰ মিত্ৰ দলৰ ইণ্ডিয়া এলায়েন্সৰ ভৰতন মহ ডাঙৰীয়াই তেখেতেই বিশ্লেষণ দিছে মই ভাবোঁ যে ইয়াত মই আকৌ নতুনকৈ এই পৰ্যন্ত অসমৰ মানে উত্তৰ অসমৰ মুখ্যমন্ত্ৰী আৰু উত্তৰ পূৰ্বাঞ্চলৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী এন বীৰেণ সিং মণিপুৰৰ দুয়োজনে কঠোৰ ভাষাৰে মমতা বেনাৰ্জীক সুকীয়ানি প্ৰদান কৰিছে হয় এতিয়া কথাটো হ'ল অসমৰ প্ৰেক্ষাপটত বন্ধু এতিয়া আজিযোৰে যিখিনি কথা ক'লে আৰু ভৰতন মহ ডাঙৰীয়াই তেখেত নিজেই অসমৰ এটা সময়ৰ জাতীয়তাবাদৰ তেখেত এগৰাকী সৱল প্ৰতিনিধি এটা সময়তে গোটেই বিষয়টো তেখেতলোকে খুব ওচৰৰ পৰা নেতৃত্ব দিয়া গতিকে মই ভাবোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো বক্তব্য ৰাখিছে সকলো মুখ্যমন্ত্ৰী বক্তব্যক যিধৰণে কথাটো লৈছে সেয়া নহয় প্ৰকৃতাৰ্থত ভাৰতীয় জনতা পাৰ্টীয়ে দুহেজাৰ চৈধ্য চন দুহেজাৰ ষোল্ল চন দুহেজাৰ একৈছ চন যিকেইটা বিষয়ত আমি ৰাইজৰ মাজলৈ গৈছোঁ সেইকেইটা কথাকে আমি পুনৰাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যোগেদি আমি কৈ আহিছোঁ আৰু সেই ভয়াৱহতা যিটো জনগাঁথনিৰ পৰিৱৰ্তন এই জনগাঁথনিৰ পৰিৱৰ্তন কেৱল জনসংখ্যাৰ দিশেৰে চালেই নহ'ব এই ৰাজনৈতিক দিশত কওক আৰ্থিক দিশত কওক সাংস্কৃতিক দিশত কওক সকলোতে আমাৰ থ থলুৱা ৰাইজৰ প্ৰতি এক ভাবুকি আহিছে মই নিজেই আজিৰ তাৰিখত এটা কথাত আচৰিত মই মাৰ্ঘেৰিটাৰ মানুহ গতিকে মাৰ্ঘেৰিটাত গতিকে এই বিষয়টো আলোচনা হ'ব নালাগে বুলি ভাবে মানুহে ফৰাগ মই কেতিয়াবা কেতিয়াবা মোৰ ন লগত একেলগে পঢ়া যেতিয়া ঈদৰ সময় হয় আমি একেলগে মোৰ বিহুত তেওঁলোক আমাৰ বিহু খাবলৈ আহে ঈদৰ সময়ত আমি তেওঁলোকৰ ঈদ খাবলৈ যাওঁ কিন্তু এতিয়া ঠাই বিশেষকৈ এনেকুৱা ধৰণে কিছুমান আপোনাৰ তাত চুবুৰী গঢ় লৈ উঠিছে মই সোধোঁ সেই বন্ধুসকলক তেওঁলোকে নিজেও আমি চিনি নাপাওঁ এওঁলোক আমাৰ কোনো মিতিৰ কুটুম নহয় গতিকে এই যিটো আগ্ৰাসন ভূমিৰ ওপৰত তেওঁলোকে যিধৰণে আগ্ৰাসনৰ পৰা আদি কৰি যিখিনি কামত আগবাঢ়িছে উজনিলৈ শিপোৱাৰ যিটো তেওঁলোকৰ আগ্ৰাসী মনোভাৱ তাকতো আমি বাধা দিবই লাগিব একেবাৰে এইটো খোলা কথা মই ভৰত নহৰু ডাঙৰীয়াকো এটা কথা এইখিনিতে তেখেত মোতকৈ বেছি অভিজ্ঞ হ'ব তেখেতৰ যি পূৰ্বৰ সমষ্টি তেখেতৰ পূৰ্বৰ সমষ্টি যদি আপুনি চাই লখিমপুৰ চহৰখন পাৰ হৈ অসম আন্দোলনৰ সময়ত তাৰ জনগাঁথনি আৰু বৰ্তমানৰ জনগাঁথনি আজি জোনাই সমষ্টিৰ গেলোৱা কবুচাপৰি এই ঠাইবোৰ আপুনি যদি পৰা কেতিয়াবা সেইফাললৈ যায় ইয়াৰ এটা ভয়াৱহতা কিন্তু সম্পূৰ্ণৰূপত স্পষ্ট হৈ পৰিছে গতিকে এই দিশবোৰৰ প্ৰতি উজনিত নিশ্চয় এই খুবখিনি মানুহৰ থাকিবই গতিকে নামনি অসমৰ কথাটো আমি জানোৱেই যোৱা পঞ্চাছটা বছৰত যোৱা সত্তৰটা বছৰত ইয়াৰ জনগাঁথনি যি ব্যাপক ব্যাপক পৰিৱৰ্তন আৰু ইনফেক্ট আপুনি পৰাগ আপুনি নিজেই যিডোখৰ ঠাইৰ বাসিন্দা আপোনাৰ জন্মস্থান য'ত তাৰ কথা আপোনাক মই সোঁৱৰাই নিদিলেও হ'ব গতিকে এই কথাত আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ ঊনত্ৰিছ হাজাৰ বুথত এই জনগাঁথনিৰ পৰিৱৰ্তন বিশেষকৈ যোৱা দুটা দশকত যি ব্যাপক হাৰত ইয়াৰ তাৰতম্য ঘটিছে ই কেৱল ভোটৰ দৃষ্টিৰে চালে নহ'ব ৰাজনৈতিক দৃষ্টিৰে চালে নহ'ব ই আমাৰ ভাষা সংস্কৃতি সকলোলৈকে ভয়াৱহতা বিয়পাই আনিছে মই পৰাগ এইখিনিতে আপোনাক আৰু এটা কথা কিন্তু যি বিষয়ে নহওক আইন সংগতভাৱে সমাধান হ'ব লাগিব মই আহিম অসমৰ ৰাজনীতি মই শেষ কৰি ল'ব বিচাৰিছোঁ মমতা বেনাৰ্জীয়ে যিটো বক্তব্য ৰাখিছে এনেকুৱা বক্তব্যই আচলতে প্ৰথম বৰাকী তেওঁ লগ পৰা নাই ইয়াৰ আগতে পূৰ্বতে বৰাকক বংগৰ লগত সংযুক্ত কৰাৰ কথাও কৈছিল আৰু যেতিয়া আমি ব্যাপক প্ৰতিবাদ কৰিছিলোঁ আমি কৈছিলোঁ যে বৰাক অসমৰ অংগ আমি বৰাক বুলিলে সকলো সকলোখিনি বাদ দিব নোৱাৰোঁ আপোনালোকৰ ভাষা সংস্কৃতিৰ কিবা সম্পৰ্ক থাকিব পাৰে এই কথাটো বেলেগ কিন্তু পৰাগ অসমৰ অবিচ্ছেদ্যং আমি এতিয়া এই কথাবিলাক কৈছিলোঁ এতিয়া তেওঁ কি ধৰণে এতিয়া নতুনকৈ কৈছে অসমখন জ্বলাব তেওঁ জ্বলাব পৰাকৈ তেওঁৰ কি ধৰণৰ কথা বতৰা আছে তেওঁৰ হাতত সেই কথা বতৰাবিলাক আমি ভাবোঁ নতুনকৈ চিন্তা চৰ্চা কৰাৰ আমাৰ সাধাৰণ মানুহৰ কাৰণে এই কথাটো খুব জৰুৰী হৈ পৰিছে সেইকাৰণে যে এগৰাকী মুখ্যমন্ত্ৰীয়ে পশ্চিমবংগ এখন ডাঙৰ ষ্টেট আৰু সেইখন ষ্টেটৰ মুখ্যমন্ত্ৰী যদি কয় চুবুৰীয়া এখন ৰাজ্য সেই ৰাজ্যখন বৰ বেয়া সময়ত কৈছে মানে বাংলাদেশত যোৱা কেইদিনত দেখিছে এই পৰিৱৰ্তনৰ পিছত ভাৰতৰ বিমান মানে আমাৰ গুৱাহাটীকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ছটা বিমান বন্দৰৰ বিমান বেছিভাগেই বাংলাদেশৰ ওপৰলৈ যায় মানে মোটামুটি গোটেইখিনিয়ে যায় সেই বিমানৰ আকাশেদি কিয় যায় বুলি বিমান বন্ধ কৰাৰ নিচিনা বাংলাদেশত এটা পৰিৱেশ হৈ আছে কোনোবাই কোনোবাই কৈ আছে যে এই ছাব্বিছ কিলোমিটাৰ বাইছ কিলোমিটাৰ আমাৰ চিকেন নেক এই বিষয়টোক লৈ তাত কেনেকুৱা স্পৰ্শকাতৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে আৰু অন্যান্য বিষয়বোৰ বাদ দিওঁ তাৰ পিছত মই সেই কথাটো ক'ব খুজিছো যে বাংলাদেশৰ আজি গণতন্ত্ৰ নাই বাংলাদেশৰ সমৰ্থনৰ বক্তব্য বাংলাদেশ এই মূৰ্তত বাংলাদেশৰ গণতন্ত্ৰ নাই আৰু গণতন্ত্ৰ বিন এখন দেশৰ পৰা বিভিন্ন ধৰণৰ বক্তব্য আহিব পাৰে সেই বক্তব্যৰ কথাটো মমতা বেনাৰ্জী মমতা বেনাৰ্জীয়ে আমাৰ এখন ৰাজ্য গুৰুত্বপূৰ্ণ ৰাজ্য পশ্চিমবংগ আমাৰ অসমৰ কাৰণে বিশেষভাৱে গুৰুত্বপূৰ্ণ এই কাৰণে যে আমি ইণ্ডিয়াৰ লগত কানেক্ট যিটো আমাৰ কানেক্ট সেইটো ৱেষ্ট বেংগলৰ মাজেৰে ভৌগোলিকভাৱে হৈছে গতিকে কেনেকুৱা ক্ষেত্ৰত

কাৰণে স্পৰ্শকাতৰ এই কাৰণে যে আমি বাংলাদেশৰ লগত জ্ঞান বন্ধ আমি শ্বেয়াৰ কৰোঁ গতিকে আমি আকৌ ভাবিছোঁ যে তাৰ পৰা মানুহ আহি পোৱা নেকি নাহিব নেকি বিভিন্ন ধৰণৰ কথা বতৰা চলিছে তেনেকুৱা সময়ত বাংলাদেশৰ লগত তেওঁলোকৰ যিটো ৰাজনৈতিক সম্পৰ্ক সেইটো বেলেগ কথা কিন্তু সাংস্কৃতিক সম্পৰ্কৰ কথা যে কৈছে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ এইকাৰণে যে কিছুদিন আগতে আপুনি মই কথা পাতিছিলোঁ এই ষ্টুডিঅ'তে যে এখন মেপ ওলাইছে যিখন মানে বাংলা ৰাষ্ট্ৰক লৈ পেলাই যিখন মেপ ফেচবুকত ঘূৰি পৰিছে ছ'চিয়েল মিডিয়াত সেই মেপখনৰ কথা ওলাওঁতে আমি এটা কথা পাতিছোঁ যে এইখন এখন অলিক কল্পনা অলিক স্বপ্ন কিন্তু এই স্বপ্নটো দেখাৰ যিটো সাহস এই সাহসটো কৰিছে কাৰণ ক'ৰবাত এটা সাংস্কৃতিক এটা তেওঁলোকৰ মাজত হয়তো এটা এটা মিল আছে বা ভাষাৰ কথা কৈছে তেওঁ মমতা বেনাৰ্জী এনেকুৱা কথাবিলাক আমি বিভিন্ন সময়ত কথা পাতিছোঁ এতিয়া কথাটো হ'ল কেনেবাকৈ এই যি যিখন এখন বাংলা ৰাষ্ট্ৰ নিৰ্মাণৰ কথা বিভিন্ন সময়ত বিভিন্ন ধৰণে ওলায় বিভিন্ন পক্ষৰ পৰা ওলায় তেনেকুৱা কথাবিলাকৰ লগত ক'ৰবাত মমতা বেনাৰ্জী এই কথাটোৱে সাৰ পানী যোগাব নেকি এইটো আমাৰ কাৰণে চিন্তাৰ কথা দ্বিতীয় কথাটো হ'ল মমতা বেনাৰ্জীৰ আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ ৰাজনৈতিক সম্পৰ্ক হ'ব পাৰে এইটো হৈছে বৰাক লগত সম্পৰ্ক এটা হ'ব পাৰে ৰাজনৈতিক সম্পৰ্ক যিটো চেষ্টা কৰিছে বৰাক পৰা নেতৃত্ব দললৈকে নিছে তাত তেওঁ প্ৰক্ষেপ কৰিছে কৰিছে আৰু সেইবিলাক আমি দেখিছোঁ গতিকে তেনেকুৱা প্ৰেক্ষাপটত মমতা বেনাৰ্জীয়ে কৰা এই এই যিটো বক্তব্য মই ভাবোঁ এইটো অগণতান্ত্ৰিক বক্তব্য এটা বিপদজনক বক্তব্য লগতে এইটো মই ভাবোঁ এগৰাকী সাধাৰণ মানুহে মানে যেতিয়া এই আমাৰ যিটো বিধানসভা দুহেজাৰ একৈছৰ নিৰ্বাচনৰ পিছত যেতিয়া প্ৰথম বাজেট অধিৱেশন হৈছিলে তেতিয়াই মই এটা বক্তৃতা দিছিলোঁ যে ৰজাৰ কোনো ধৰ্ম নাথাকে আৰু ৰজাই কোনো পক্ষ ল'ব নোৱাৰে কিন্তু এতিয়া মুখ্যমন্ত্ৰীয়ে নিজেই কৈছে যে আমি যেতিয়া কালি বিধানসভাত কৈছোঁ আপুনি পক্ষ ল'ব নোৱাৰে মুখ্যমন্ত্ৰীয়ে নিজে কৈছে মই পক্ষ ল'মেই আৰু লক্ষ্যসমূহৰে যিখিনি কৈছে জনগাঁথনি এনেকুৱা আছে এইটো ঠিকেই আছে কিন্তু ঊনৈছশ একসত্তৰ চনৰ পঁচিছ মাৰ্চৰ আগতে যিসকল লোক বাহিৰৰ পৰা আহিছিলে সেইসকলক চৰকাৰে কি খেদিব পাৰিব নেকি বা আমাৰতো অসমৰ ক্ষেত্ৰত ইয়াত দুটা সময়সীমা হ'ল দু ঊনৈছশ এসত্তৰ পঁচিছ মাৰ্চ আৰু বিজেপিৰ যিটো নতুনকৈ আনিছে দুহেজাৰ চৈধ্য চনলৈকে এতিয়া দুহেজাৰ চৈধ্য চনৰ আগতে অহা মানুহটো বিজেপি খেদিব নোৱাৰে বা ঊনৈছশ একত্তৰ চনৰ পঁচিছ মাৰ্চৰ আগত অহা মানসটো খেদিব নোৱাৰে আৰু তাৰ পিছৰখিনিক খেলিব নালাগিব বুলি আমি কোনো কোৱা নাই খেটাটোৱে আমি বিচাৰিছোঁ যে ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাহৰ পিছত যিসকল বিদেশী আহিছে বা বাহিৰৰ মানুহ আহিছে বিশেষ আগৰ ইষ্ট বেংগলৰ পৰা এইবাৰ মানে খেলিব লাগে এসত্তৰ চনৰ পঁচিছ মাহৰ পিছত আমি এইটো কোনো বাধা দিয়া নাই অসমত য'তেই নাথাকক কিন্তু চৰকাৰে যদি এইটো নকৰিবলৈ অকল যদি মুখ্যমন্ত্ৰীৰ দায় প্ৰধান দায়িত্বটো কি যে ৰাজ্যখনৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰা আৰু মুখ্যমন্ত্ৰী নিজেই পৰিস্থিতি নিয়ন্ত্ৰণ নকৰি পৰিস্থিতিটো যদি জটিলতাৰ মাজলৈ যদি ঠেলি দিয়ে তেতিয়া ৰাজ্যখন কি হ'ব আজি মই যিটো কৈছোঁ যে কিছু ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে এই চৰকাৰে আৰু মাননীয় মুখ্যমন্ত্ৰী কিছুমান ৰাজনীতি কৰি আছে যিটো মুখ্যমন্ত্ৰী একচুৱেলি কৰা উচিত নহয় গুৱাহাটীৰ কৃত্ৰিম বানপানীটোৰ চৰকাৰৰ যিটো বিফলতাটো ডাইভাৰ্ট কৰিবৰ কাৰণে ক'লে যে ইউ এছ টি এমৰ কাৰণে এইটো হৈছে ইউ এছ টি এমক গালি পাৰিছে কিন্তু মেঘালয় চৰকাৰক কিয় গালি পৰা নাই ইউ এছ টি এম বনাবলৈ কোনেও পাৰ্মিশ্যন দিছে মেঘালয় গভমেণ্টেই দিছে যদি ইউ এছ টেম তাত বনোৱাৰ কাৰণে ইউ এছ টেৰ মালিক নহয় দায়ী হ'ব মেঘালয় চৰকাৰ মেঘালয়ৰ মুখ্যমন্ত্ৰী কিন্তু চৰকাৰেতো মেঘালয়ৰ চৰকাৰক এক সমালোচনা কৰিব পৰা নাই বা মেঘালয়ৰ মুখ্যমন্ত্ৰীক গালি পাৰিব পৰা নাই যে আপোনাৰ তাৰ পানী মোৰ তালৈ আহিছে বা ভূটানৰ পানীটো তেনেকৈ পাঠশালালৈ আহে ভূটানকতো আমি গালি নাপাৰোঁ সেইকাৰণে ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে কিছুমান এইটো ক'বলৈ গ'লে সংকীৰ্ণ ৰাজনীতি বুলি কয় এইটো লক্ষ্য হ'বলৈ একচেপ্ট কৰক বা নকৰক জনগাঁথনিৰ বিস্ফোৰণ হৈছে চৰকাৰে একশ্যন ল'ব লাগে আইনমতে সংবিধান মতে কোনে বাধা দিছে কোনোটো বাধা দিয়া নাই এই বিজেপি চৰকাৰটো যে আঠ বছৰ হৈ গ'ল এইডেছ হৈ গ'ল আঠ বছৰত আপোনালোকে এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ পিছত অহা মানুহ কিমানক খেদিলে বা দুহেজাৰ চৈধ্যটো আপোনালোকে এতিয়া কাট অফ ইয়েৰ বনালে দুহেজাৰ চৈধ্য যে দুহেজাৰ চৈধ্যৰ পিছত অহা মানুহক কিমান খেদিলে সেইকাৰণে বিশেষকৈ কিছুমান ইছ্যু যেনেকৈ কৃত্ৰিম বানপানীৰ ইছ্যুত ডাইভাৰ্ট কৰিব নাই ই এছ টি এমক ল'লে ডিঙৰ যিটো দৰ্শন কাৰ্য যিটো বলৎকাৰৰ ঘটনা তাত দুজন অপৰাধীক এতিয়াও চৰকাৰে গ্ৰেপ্তাৰ কৰিব পৰা নাই তে ইছ্যুটো ডাইভাৰ্ট কৰিবৰ কাৰণে এতিয়া বেলেগ পিনে লৈ যাব বিচৰা হৈছে ঠিক তেনেকৈ আমাৰ ডকুৱাখানা চলি আছে আমাৰ ডকুৱাখানাত এটা হত্যাকাণ্ড হৈছিল যে চৰকাৰে কৈছে যে এজন গগৈ নামৰ এজন ব্যক্তি চৰকাৰে পুলিচে কৈছে ডি জি পিয়ে কৈছে তেওঁ জীয়াই আছে তেওঁ আছে কিন্তু আজি কিমান হ'ল প্ৰায় তিনিমাহ হৈ গ'ল তাততো গ্ৰেপ্তাৰ কৰিব পৰা নাই তে এই ইছ্যুবিলাক ডাইভাৰ্ট কৰিবৰ কাৰণে চৰকাৰে কৈছে যে এটা বিশেষ সম্প্ৰদায় বিশেষ সম্প্ৰদায় বুলি কৈছে ঠিক আছে যোৱা দুমাহত তেইছটা দৰ্শনৰ ঘটনা ঘটিছে চৰকাৰে এইটো কিয় কিয় ঘোষণা নকৰে যে তেইছটা দৰ্শনৰ ঘটনাত কেইজন মুছলমান কেইজন অনামুছলমান চৰকাৰে ষ্টেটাছটো ঘোষণা কৰক তেইছটা দৰ্শনত মুছলমান কেইজন জড়িত আছে অনামুছলমান কেইটা জড়িত আছে কিন্তু আমি এইটো কথা ক'ব নাপায় মই কৈ কোৱাটো উচিত নহয় যে দৰ্শনক আমি সাম্প্ৰদায়িক ৰূপ দিব নাপায় কাৰণ যিজনে দৰ্শন কৰে তেওঁ অপৰাধীয়ে তেওঁ হিন্দু হওক তেওঁ মুছলমান হওক আমি এইটোত কিন্তু যেতিয়া বিপৰীত ধৰ্মৰ হয় তেতিয়া তাত এটা মানুহে প্ৰশ্ন কৰে যে ধৰ্ষণ কৰিছে আৰু কিবা ধৰ্মীয় এজেণ্ডা বা অন্যান্য কিবা এজেণ্ডালৈ ধৰ্ষণ কৰিছে নেকি উৎপীড়নৰ দুটা প্ৰশ্ন কেতিয়াবা উঠিব পাৰে গতিকে যেতিয়া সংখ্যাটো পৰিসংখ্যাটো ক'ব তেতিয়া সেই বিষয়টোৰ চৰ্চা হৈছে ঢিঙত যেনেকৈ ঢিঙৰ ঘটনাটোত সেইকাৰণেই কথাটো সুকীয়া কাৰণ আমাৰেই লাইভ টেলিকাষ্টত অন্ততঃ আমাৰ দৰ্শকসকলে জানে যে মই যেতিয়া তাত স্প্ৰেগিঙৰ কৰিছিলোঁ তাত মহিলাই কৈছিল যে আমাৰ ইয়াত এনেকুৱা পৰিস্থিতি কাইলৈ পঢ়িলে আমাৰ ছোৱালী টিউশ্যনলৈ কলেজলৈ পঢ়াব নোৱাৰোঁ টিউশ্যন আৰু কলেজ শব্দটো কৈছিল আহোঁতে যিকোনো ঘটনা সংঘটিত হ'ব পাৰে বুলি আশংকা প্ৰকাশ কৰি বাৰে বাৰে কৈ আছিল গতিকে তাত দুটা ঘটনা আছে এটা ঘটনা আছে চিকিউৰিটি ফেইলৰ পৰি গোটেই মানুহখিনিয়ে সন্দেহ কৰাৰ পাছত অসম আৰক্ষী নগাঁও আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হ'ল এই ঘটনা ৰোধ কৰাত যি কাৰণেই নহওক ব্যৰ্থতা এইটো এটা জল জট পটপত দ্বিতীয় ঘটনাটো হল যে এই ঘটনাটো হৈ আছে মানুহখিনিয়ে কৈ আছিল যে আমাক ইয়াৰ পৰা খেদুৱাবলৈ চেষ্টা কৰিছে নেকি এই ধৰণৰ সন্দেহ এটা এই কথাটো আপুনি কিন্তু ইগন'ৰ কৰিব নোৱাৰে কৈছো আপুনি প্ৰতিখন সমাজত হিন্দু মানুহ বলাৎকাৰী আছে অন্যান্য ধৰ্মৰ জাতি সম্প্ৰদায়ৰ মানুহেও বলৎকাৰী আছে কিন্তু ক'ৰবাত এতিয়া যদি ঘটনাটো সংঘটিত হয় কাইলৈ যদি ক'ৰবাত এটা এজন হিন্দু মানুহে যদি ক'ৰবাত এজন মুছলমান বা অন্যান্য ধৰ্মাৱলম্বী মানুহক যদি উৎপীড়নৰ উদ্দেশ্যৰেও ঘটনাটো সংঘটিত কৰে যে গোটেই মানুহখিনিয়ে ভয় খাক ছোৱালী বাহিৰলৈ ওলাব নোৱাৰে হওক মাক বাপেকবোৰে ছোৱালীৰ চিন্তাত ইয়াৰ পৰা গুচি যাওক তেনেকুৱা এটা ঘটনা হ'লে তেতিয়াহ'লে আপুনি সেইটো এটা আৰু এটা মানে এনে অতি জঘন্য ঘটনা তাৰ লগত যদি তেনেকুৱা পৰিস্থিতিও থাকে বিপদজনক ঘটনাটোত অন্তত কি হয় ক'ব নোৱাৰি কিন্তু ঢিঙত সেই মহিলাসকল যেতিয়া ৰাজপথত ওলাই আহিছিল ৰাজপথত কিন্তু চিঞৰি চিঞৰি গৈছিল আৰু সেই মহিলাসকলৰ কিন্তু পলিটিকেল এজেণ্ডা আছে নিচিনা লগা নাই সেইটো কাৰণে মই চাইডখিনি আকৌ চলাই দিব পাৰিম ডাঙৰ কিন্তু মই এটা কৈছোঁ এতিয়া আজি প্ৰায় চৌবিছ ঘণ্টা আঠচল্লিছ ঘণ্টা পাৰ হৈ গ'ল যে নাজিৰাত চৰাইদেউ যিটো ঘটনা ঘটিছিলে যে আমি স্পষ্ট আমি অভিযোগ দিছোঁ যে বিজেপিৰ এজন জিলা সভাপতিয়ে এই ঘটনাত জড়িত আছে আৰু যিজন জড়িত আছে তেওঁ নিজেই এই শ্ৰমিকসকলক তেওঁ গোৱালপাৰা বৰপেটাৰ পৰা তেওঁ নিজেই লৈ গৈছিলে মাতি পেলাই তেওঁ কাম কৰাইছিলে তাৰপিছত তেওঁ নিজেই ৰাতি গৈ পেলাই দহজন দহজন প্ৰায় দহজন মা ল'ৰা মানুহক লৈ পেলাই তেওঁ মানে চকুত কাপোৰ মুখত কাপোৰ চাপোৰ বান্ধি পেলাই বোলে আক্ৰমণ কৰিছে সেই কথাটো আমি প্ৰমাণ উইথ প্ৰমাণ আমি শিৱসাগৰৰ এছ পিক আমি দিছোঁ শিৱসাগৰৰ ডি চি আমি জনাইছোঁ চৰকাৰক আমি এচেম্বলিত কৈছোঁ যিকোনো প্ৰান্ততে ভাৰতীয় নাগৰিকক সুৰক্ষা দিব লাগে বৰঞ্চ আমাৰ দেশৰ যিকোনো প্ৰান্ততে বৈধ অবৈধ নাগৰিক নহয় আইনগতভাৱে সমস্যা হলে মৌলিক অধিকাৰখিনি তেওঁ পাব লাগে কাৰণ আমাৰ দেশত বিদেশী নাগৰিকজনক আমি গ্ৰেপ্তাৰ কৰিম জেললৈ দিম দৰকাৰ হলে অপৰাধ কৰিলে ফাঁচি দিম কিন্তু তেওঁ মৌলিক অধিকাৰৰ পৰা বঞ্চিত হ'ব নোৱাৰে যেনেকৈ আমাৰ দেশত আজমল কাশপ থাকোঁতে আজমল কাশপে উকিল পাইছে কথা ক'ব পাৰিছে তেওঁ নিজৰ চিকিৎসা ব্যৱস্থা পাইছে খোৱা বোৱা তেওঁ বিচৰা অনুসৰি পাইছে কাৰণ আমাৰ দেশত এই এই ব্যৱস্থাটো আছে গতিকে মানে আমি আইন অনুগত নাগৰিক হিচাপে কামটো কৰিব লাগে আৰু আইনেৰে যি পাৰে আইনেৰে ফাঁজিঘাটত ওলোমাই দিয়ক যাক যাক যিমান অপৰাধীক পাৰে ফাঁজিঘাটত ওলোমাই দিয়ক জেইল দিয়ক সেইটো এটা বিষয় আছে কিন্তু এইকাৰণেই যি যদি মুছলমান যদি হয় বা ল নামনি অসমৰ পৰা কোনোবা গৈছে প্ৰথম আমি চাব লাগিব তেওঁ ঊনৈছশ এসত্তৰ পঁচিছ মাহৰ আগত আহা নে পিছত আহা সেইটো কনফাৰ্ম হোৱাৰ পিছতে তেওঁ বিদেশখিনিয়ে নাগৰিক তেওঁ যদি নাগৰিকত তেওঁৰ অধিকাৰ আছে গোটেই অসমত ঘূৰি ফুৰাৰ আৰু তেওঁৰ যদি তেওঁ এই নহয় সেই অৰ্থ এইটো নহয় যে তেওঁ যিকোনো জেগাত মাটি দখল কৰিব পাৰিব সেইটোতো মাটি দখল কৰিব নোৱাৰে নাগৰিক হ'লেও মাটি দখল কৰিব নোৱাৰে সেইটোতো আমি চৰকাৰৰ দখল কৰিছে এতিয়া মিচিং মানুহসকলক আপুনি নিজে জানে কয় কবু চাপৰি দখলটো অলপ কয় কবু চাপৰি মিচিংসকলৰ ঐশ্বৰিক উপাসনাৰ সৈতে জড়িত এটুকুৰা স্থান লিডুত তেতিয়া দৰে মাটি দখল হৈছে এইটো মাকে ক'ব পাৰিব লিডুত ঘটনা সংঘটিত হৈ গৈছে মানে কৈছে যোনে দখল নকৰক দখল বেদখল বেদখলে আৰু কিন্তু এই দখলবোৰৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবও লাগিব একে সময়তে বেদখলটো এটা কাৰোবাৰ কাৰণে তাৰমানে মিচিং মানুহবিলাকে বেদখলৰ কথাটো কোৱা ট্ৰেডিচনেল আছে নাই মই কৈছো যে মিচিং মানুহৰ সেইটোকে অকল নিজৰ ঐতিহ্যৰ লগত জড়িত মই অকণমান কৰি দিওঁ ভৰত নৰস ডাঙৰীয়াই বেছি ভালকৈ জানিব মই একেবাৰে তেখেতক মনতে পেলাই দিওঁ আপুনি যিটো এজেণ্ডাৰ কথা ক'লে মই এটা কথা খুব জেনেৰেলাইজ কৰি দিওঁ আপোনাক ভৰতদাই ভৰত নৰস ডাঙৰীয়াই প্ৰতিনিধিত্ব কৰা ঢকুৱাখানা সমষ্টিত আমি লখিমপুৰ চহৰখন পাৰ হ'লেই কদম কছাৰী তাৰ জনগাঁথনি ঊনৈছশ একান্নব্বৈ চনৰ আগত আৰু এখেত পুনৰ তাৰ পাছৰ পৰ্যায়ত যেতিয়া কংগ্ৰেছৰ পৰা তেখেত বিধায়ক হ'ল তাৰ পাছৰ জনগাঁথনি মই সেইকাৰণে কৈছোঁ মই তথ্য সহকাৰে পৰাগ যে এই কদম কছাৰীত যি মুছলিমৰ সংখ্যক সংখ্যালঘু ৰাইজ আছে যিসকল আমি যিয়ে নকওঁ আপুনি যিটো কথা ক'লে যিটো এজেণ্ডাৰ কথা ক'লে যিটো কথা যি ঢেঙত যিসকল মহিলাই কৈছে যে আমাৰ কেতিয়াবা খেদি পঠাবৰ কাৰণেই আমাক ভয় ভাবোঁ কেনেকুৱা ঘটনা সংঘটিত কৰিছে কিন্তু ইন ৰিভাৰ্চ আমাৰ তাত থলুৱা সমাজে কিন্তু কেতিয়াও তেওঁলোকক এই কামখিনি কৰা নাই লিডুত কয়লা শ্ৰমিকৰ বাবে গৈ তাত মাটি দখল কৰিছে বাগিচাৰ মাটি দখল কৰিছে কল ইণ্ডিয়াৰ মাটি দখল কৰিছে চৰকাৰী মাটি দখল কৰিছে গতিকে স্বাভাৱিক ৰূপত এইখিনি কথা হব আৰু এটা কথা যিটো এসত্তৰ চন চৈধ্য চনৰ কথা কৈছে কথা সেইটো নহয় কথাটো হৈছে যে ৰাইজ এটা ক্ষেত্ৰত সজাগ হৈছে আমি যদি বৰ্তমান তেওঁলোকক কাম চাম কৰিবলৈ থাকিবলৈ দিওঁ ভৱিষ্যতে কিন্তু তেওঁলোক এটা এজেণ্ডা লৈ আমাৰে মাটি বাৰী দখল কৰি ল'ব সেই সজাগতাটো ৰাইজৰ মাজত আহিছে আৰু গতিকে ৰাইজে সেই কথাখিনি ৰাইজে কেৱল মাত্ৰ আইন হাতত তুলি নোলাকে কৰিলেই হ'ল ৰাইজে আইন হাতত তুলি লোৱা নাই আইন হাতত ৰাজ্য ৰহমান আইন হাতত তুলি ল'ব নালাগে তাৰ বাহিৰে শুনক অসমৰ খিলঞ্জীয়া জনগোষ্ঠী বুলি নহয় বিশ্বৰে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ কাৰণে ইউনাইটেড নেশ্যনছৰ চনত আছে তাত অধিকাৰ দিয়া আছে নিজৰ অস্তিত্ব ৰক্ষা নিজৰ ভাষা কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ বাবে খিলঞ্জীয়াই কাম কৰিব পাৰে বিশ্বত ৰাষ্ট্ৰসংঘৰ অধীনস্থ সকলো দেশে মানিবলৈ বাধ্য কিন্তু আইন হাতত লৈ নহয় আইন হাতত নোলোৱাকৈ তাৰ বাহিৰে গণতান্ত্ৰিকভাৱে যি কৰিব পাৰে সকলো ধৰণৰ কাম কৰিব পাৰে খিলঞ্জীয়া মানুহে এযোৰ আমা মই লক্ষ্য কুঁড় ডরিয়ায় জনগাঠনি সম্পর্কে বাখতে মুখ্যমন্ত্রী আমার হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার বক্তব্য সমর্থনে যেখানে কথা কেছে তাত মই এটা কথা কব বিচারি যে প্রথম কথা হয়েছে যে উজনি অসমত মিয়া মুসলমান সম্প্রদায়ের মানুহে তাতে গৈ মাটি দখল করা বা তাতে ঘর বাড়ি বনায় তাতে থকা আমি আমি সমর্থন নকো আমি নিবিচার কারণ সেই অঞ্চলের মানুষে এই নিবিচাৰে গতিকে য'ত সেই পৰিৱেশে যিটো এইটো এলাউ নকৰে আৰু তাৰ অঞ্চলৰ মানুহে যিটো এইটো ভাল নাপায় গতিকে ভাল নোপোৱা কামটো নকৰা ভাল আমি এইটো একমত হৈ আছোঁ কিন্তু প্ৰশ্নটো হৈছে এইটো মনত আমাৰ এইটো প্ৰশ্ন আহে যে অসমত বসবাস কৰা মিয়া মুছলমান মানুহখিনিয়ে আজিৰ তাৰিখলৈকে এটাও কিন্তু বঙালী মিডিয়ামৰ স্কুল খুলি তেওঁলোকে কিন্তু নিজৰ ল'ৰা ছোৱালীক পাঠদান কৰি থকা নাই বা পাঠগ্ৰহণ কৰাই থকা নাই কিন্তু আজি সেই যি উজনি অসমত মিয়া মুছলমানৰ শ্ৰমজীৱী ৰাজমিস্ত্ৰিক পি টি পিতি তাৰ পৰা খেদিবলগা পৰিৱেশ এটা হৈছে আমি তাক সমৰ্থন কৰি আছোঁ অসমত hey, চলিছিল <displays> <pinky> <Fill URLs engine noise> <summoned> <tenno> সেই সময়ৰ পৰা এতিয়া ধৰক নগাঁৱত বেংগলী স্কুল এখন আছে সেইখন পিছত পিছত খোলা নহয় ব্ৰিটিছ ইণ্ডিয়াৰ দিনত বা পুৰণা পঞ্চাছ বছৰৰ আগত তেতিয়া সেই পৰিৱেশটোৰ সময়ছোৱাত খুলিছিল কিন্তু এই কথাটো পৰিসংখ্যাই কয় যে যোৱা পঞ্চাছটা বছৰত অসমত বাংলা মিডিয়াম বুলি বেলেগকৈ স্কুল বাংলা মিডিয়ামৰ পৰা এইটো কথা হয় যে খিলঞ্জীয়া লোকসকলৰ কমাৰেট অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ পৰা আঁতৰি আহিছে আৰু সংখ্যালঘুৰ লোকসকল য'ত বসতিপূৰ্ণ আছে পূৰ্ববংগীয় বা যি বুলি নকওঁ তাত কিন্তু অসমীয়া মাধ্যমৰ স্কুলত ল'ৰা ছোৱালীৰ এনৰলমেণ্ট বেছি আনকি অসম চৰকাৰে চৈধ্য তাৰিখে খিলঞ্জীয়া স্কুলত পঢ়া কি অসমীয়া স্কুলত অসমীয়া চৰকাৰী স্কুলত পঢ়া কোটাৰ পৰা মেডিকেলত যি এশ পঞ্চল্লিছটা চিট দিলে তাৰো ষাঠি সত্তৰ শতাংশ পূৰ্ববংগীয় মূলৰ মানুহে পাইছে কাৰণ তেওঁলোকে চৰকাৰী স্কুলত পঢ়ায় এতিয়াতো সেইটো অন্যায় বুলি ক'ব নোৱাৰি চৰকাৰ আইনে কৈছে যে চৰকাৰী স্কুলত পঢ়িব লাগে

কৰিব চেষ্টা কৰিব নালাগে কিন্তু মই আপোনালোকৰ লগত সকলোৰে লগত একমতাৰ মই নিজেও আহ্বান কৰি আছোঁ কিন্তু মই এই কথাটো সমান্তৰাল কৰিব কৈছোঁ ময়ো এজন অসমীয়া ময়ো এই কথাটো ক'ব বিচাৰিছোঁ যে আজি আজি দুই হাজাৰ চৈধ্য চন কাট অপডেট কৰি আজ এই চৈধ্য চনৰ আগলৈকে যিসকল হিন্দু বাংলাদেশী বাংলাদেশৰ পৰা আহিছে আমি তেখেতসকলকো যদি এই সেই একে একেকেইখন জিলাত যদি আমি থাকিব দিওঁ তাত তেওঁলোকে মই স্কুল কথাটো এইকাৰণেই ক'ব বিচাৰিছিলোঁ তাত নিগাজিকে স্কুল খোলা হৈছে তাতে মাটি কিনি ঘৰ বাৰী বনাই থকা হৈ আছে হিন্দী মিডিয়ামৰ স্কুল আছে হিন্দীভাষী মানুহবিলাকে তাতে বসবাস কৰি আছে হিন্দীভাষী মানুহ তাৰ পৰা এম এল এ হৈ আহি আছে হিন্দীভাষী মানুহ তাৰ পৰা মন্ত্ৰীও হয় বঙালী মানুহ তাৰ পৰা এম এল এও হৈ আহে গতিকে কথাবিলাক আমি চাব লাগিব যে আমি যদি সঁচা সঁচিকৈ প্ৰকৃতাৰ্থত যদি অসমীয়া মানুহৰ আমি সুৰক্ষা বিচাৰি আছোঁ প্ৰকৃতাৰ্থত যদি আমি অসমীয়া মানুহক আমি নিৰাপত্তা দিব বিচাৰি আছোঁ তেতিয়াহ'লে আমি এই কথাখিনি আমি লক্ষ্য কৰিব লাগিব কাৰণ আপুনি এটা পক্ষক আপুনি আঁতৰাই ৰাখিব যিটো পক্ষই আকৌ

পৰাগা আপোনালোকক মই একমঠৱে সেই কথাটো কব বিচাৰিছো যাতে পাৰ্চেণ্ট মানুহ যাতে বাংলা লিখিব নাযাওক আমি তাৰ কাৰণেও চেষ্টা অব্যাহত ৰাখিছো এই কথাটো আপোনালোকে যি যিসকলে কৰিব নোৱাৰে আমাৰ স্বাধীনতা ইম্পজিং কোনো কাৰো ক্ষতি কৰিবলৈ যাব নালাগে বাংলা ভাষা অসমীয়া লোক এজনে বাংলা ভাষাৰ ক্ষতি কৰিব যাব নালাগে বাংলা ভাষাৰ লোক এজনে এ অসমীয়া ভাষাৰ ক্ষতি কৰিব যাব নালাগে নিজৰ নিজৰ স্থানত নিজৰ নিজৰ অধিকাৰ সকলোৱে মিলা মিচিকে তাকিব লাগে অসমত আমাৰ যিসকল মিয়া মুছলমান লোকে তেওঁলোকে কিন্তু প্ৰাণে অন্তৰে তেওঁলোকে অসমীয়া ভাষাটোক লৈ বুকুত লৈ লৈছে আৰু অসমীয়া সংস্কৃতিক তেওঁলোকে কেনেকৈ জিন যাব পৰা যায় তাৰ এটা চেষ্টা চলাই আছে গতিকে এইটো অস্বীকাৰ কৰি লাভ নাই সৎ কৰাটো কিমান মই হয়তো নকওঁ কিন্তু সকলোৱে কৰিছে বুলি এনেকুৱা নহয় যে সংখ্যালঘু এলেকালৈ আপোনালোকেই যায় আমি নাযাওঁ আমাৰ লগত চিনাকি নাই আমাৰ লগত যোগসূত্ৰ নাই কেতিয়াবা এনেকুৱা ধৰণৰ মানুহ প্ৰায়ে লগ পাওঁ মই কলেও বুজি নাপায় বুজি নাপাওঁ কাৰণ আমি বাংলাৰ আধাই কেইটা নাজানো এনেকুৱা পৰিস্থিতিও হয় একেবাৰে মানে আপুনি এনেকুৱা এখন পৰিস্থিতি নিদিব যে চব জিন যাবলৈ চেষ্টা কৰি আছে আৰু আমি মানুহবোৰহে বেয়া আৰু আমি গণতান্ত্ৰিক ভাৱে মই আমি এইটো যে এতিয়া যদি লক্ষ্য কুঁৱৰ ডাঙৰীয়াই যদি এই তেখেতসকলৰ চৰকাৰে আজি গৰীয়া মৰিয়া দেশী জোলফা চৈয়দসকলক খিলঞ্জীয়া স্বীকৃতি প্ৰদান কৰিছে আৰু লক্ষ্য কুঁৱৰ ডাঙৰীয়া ইয়াতে কৈ আছে যে ধেমাজি জিলাৰ গেলোৱা অঞ্চলটো যদি চাব যোৱা যায় জেনেৰেলিষ্ট জেনেৰেলাইজ কৰি আছে গেলোৱাত কোন মানুহ আছে তাত অধিকাংশ মানুহ নাইণ্টি পাৰ্চেণ্ট এব'ভ মানুহ কিন্তু গৰীয়া মানুহ আছে এতিয়া যদি সেই সেই এলেকাটো দেখা যদি কৈ দিয়া যায় ইয়াতে মেয়াৰ আগ্ৰাসন হৈছে এইটো কিন্তু ভুল কথা হ'ব কিন্তু কেতিয়াবা সেইবোৰৰ আশে পাশে বৃদ্ধি হৈছে বৃদ্ধি হৈছে একদম এইটো শিলাদিত্য দেৱ ডাঙৰীয়া কেইবাটাও বিষয়ে ওলাইছে শিলাদিত্যদেৱা চলি আছে যে ইংলিছ মিডিয়াম স্কুলত পঢ়িলে যে ইংলিছ মেন হৈ যাব সেইটোতো নহয় অসমীয়া মিডিয়ামত পঢ়িলে আৰু ডিঙিত এখন অসমীয়া গামোচা দিলে যে অসমীয়া হৈ যাব সেয়াও নহয় আৰু বিশেষকৈ বাংলাদেশী মূলৰ মুছলমানসকল আহি অসমীয়া মিডিয়ামত পঢ়ি ডিঙিত গামোচা দি কিন্তু আপুনি ভুলতো কিন্তু এইটো নাভাবিব তেওঁলোকে অসমীয়া হৈ গৈছে লোকপিয়লত যদি তেওঁলোকৰ পৰিচয় অসমীয়া বুলি দিছে সেইটো কিন্তু ভুৱা কাৰণ এইটো এটা ষ্ট্ৰেটেজি দিছ ইজ এ প্লেনিং ইট ইজ এ কাইণ্ড অফ পলিটিকেল জিহাদ তেওঁলোকে যেতিয়া মেজৰিটি হৈ যাব সেইদিনাৰ পৰা নিজৰ পৰিচয় বাংলা বুলি দিব আৰু বাংলা বুলি দিয়াৰ পিছত আপুনি জানে কেনেকুৱা ভয়াৱহ পৰিস্থিতি হ'ব অলপ আগতে কোনোবা এজনে ক'লে যে বাংলা ভাষাৰ পপুলেশ্যন বাঢ়িছে কিন্তু হিন্দুৰ পপুলেশ্যন কমিছে সেইটোতে বুজায় যে কিছুমান মুছলমান মানুহ আগতে অসমীয়া পৰিচয় দিছিল এতিয়া বাংলা বুলি কৈ আছে বাংলাদেশৰ জন্ম হৈছিল বাংলা বাংলা ভাষাৰ ওপৰত কিন্তু সেই বাংলাদেশত কিন্তু হিন্দু বঙালীসকল থকি থাকিব পৰা নাই তেওঁলোকে হত্যা হৈছে তেওঁলোকে পলায়ন কৰিছে তেওঁলোকে কনভাৰচন হৈছে আমাৰ লক্ষ্য কোৱা ডাঙৰীয়াই একদম ৰাইটলি কৈছে যে ভৰত নৰা নৰা ডাঙৰীয়াৰ মানে ঘৰৰ ভিতৰতে ডেম'গ্ৰাফিকেল চেইঞ্জ আহি গৈছে সেইকাৰণে আমি এতিয়া বুজিব পাৰোঁ যে আজি কংগ্ৰেছ কিয় ইমান ছেকুলাৰ বা কিয় ইমান বাংলাদেশী মুছলমান প্ৰেমী হৈ পৰিছে দুখৰ কথা এয়া যে ভাৰতবৰ্ষৰ বিভাজন হৈছিল হিন্দু মুছলমানৰ ওপৰত আৰু একমাত্ৰ এই কংগ্ৰেছ পাৰ্টী কমিউনিষ্ট পাৰ্টী আৰু মুছলিম লীগৰ কাৰণে আমি এইটো পাহৰিব নোৱাৰোঁ মই বাৰম্বাৰ এটাই কথাই কৈ যাম যে ভাৰতবৰ্ষৰ লগত অসমতো আমাৰ মানে খণ্ড মানে খণ্ডিত হৈছিল আৰু ইষ্ট পাকিস্তানলৈ গৈছিল তাৰ কাৰণে কিন্তু এটাই কাৰণ আছিল যে ধৰ্ম হিন্দু মুছলমান সেইকাৰণে আমি এইটো ইগন'ৰ কৰিব নোৱাৰোঁ আৰু আজি যদি ভাৰতবৰ্ষ ছেকুলাৰ এনেকুৱা লাগিছে যে আমি নিজৰ ভৰিত নিজে কোলাহি মাৰিছোঁ বৰঞ্চ হিন্দু ৰাষ্ট্ৰ যদি ঘোষণা কৰিলে হয় সেই সময়ত নাইণ্টিন ফৰ্টি চেভেনত ইমানখিনি আমাৰ কথা নাহিলে হয় নাইণ্টিন ফৰ্টি চেভেনত মুছলমানসকলে নিজৰ ৰাষ্ট্ৰ লৈ গ'ল ইছলামিক ৰাষ্ট্ৰ ৱেষ্ট পাকিস্তান ইষ্ট পাকিস্তান লৈ গ'ল তাৰপিছতে আমি কি দিলো নাইনটিন ছেভেনটি ওৱান কাট অফিয়াৰ তাৰমানে আৰু বিশ বছৰৰ কাৰণে এই মুছলমানসকল যিসকল ৰাষ্ট্ৰ লৈ গ'ল তেওঁলোকক আৰু আমি নাগৰিকতা দি দিলো ভাৰতবৰ্ষৰ কিয় কাৰণে আমি ডাবল ডাবল দিলোঁ তেওঁলোকক নাগৰিকতা কৰিব পাৰে ভৰত আছিলে কিন্তু এইটো কথাও ঠিক সেইটো কৈছো মই যে আপুনি যিটো বক্তব্য কৈছে মানে যি অসমত যিসকল ইছলাম ধৰ্মাৱলম্বী লোক আছে তেওঁলোকক আপুনি সৰলীকৰণ কৰিলেও বেয়া হব এক খিলঞ্জীয়া সকলো খিলঞ্জীয়া অসমীয়া তেওঁলোকক ধৰ্মৰে চিনাকি দিব নালাগে যিকোনো এজন খিলঞ্জীয়া অসমীয়া বেলেগ খিলঞ্জীয়া বুলি কোৱাৰ লগে লগে তাত আৰু আমাৰ বেলেগকে আকৌ অসমীয়া মুছলমান বুলিহে কব লাগিব বা গৰিয়া মৰিয়া কব লাগিব জোলহা মাইমল কব লাগিব সেইটো কথা নহয় এইটো এটা এটা বেলেগকে খিলঞ্জীয়া বুলি শব্দটোতে সোমাই গল দ্বিতীয় হ'ল যে এটা কথা ঠিক যে যিসকল আগতে আহিল আপোনাৰ এশ ডেৰশ বছৰ বা এই সময়ত আহিল তেওঁলোকৰ বেছিভাগৰে কিন্তু অসমৰ জাতীয় ভাষা ইত্যাদি আছে আপুনি চাই নগাঁৱততো এনেকুৱা পৰিস্থিতিও হৈছিল যে যেতিয়া গ্ৰহমূৰ ফুড আঁচনি অনুসৰি জুইৰিয়াত প্ৰথম মাটি দিম বুলি কৈছিল আৰু ঢাকাৰ নাবাব মাটি চাবলৈ আহিছিল হাতী টুটি তেতিয়া নগাঁৱৰ টাউনৰ মানুহ আৰু সেই আশে পাশে থকা ইছলাম ধৰ্মাৱলম্বী লোকসকলে সেইবোৰ খিলঞ্জীয়া মানুহ তেওঁলোকে ৰাতি ৰাস্তা কাটি থৈছিল জুৰিয়ালৈ যোৱাব গোটেই পথটো যাতে নাভাব গাড়ীলৈ যাব নোৱাৰে হাতীলৈ যাব নোৱাৰে নিচিনা কৰি থৈ গৈছিল মাতি চাবলৈ আহিছিল তেতিয়া পিছত তাত লাইন প্ৰথা কৰিলে বিভিন্ন পৰিৱেশেৰে গ'ল আৰু সেই একে সময়তে তাৰ অলপ বছৰৰ পিছতে কিন্তু আপোনাৰ ঢিঙত আপোনাৰ প্ৰথমখন চৰকাৰী বিদ্যালয় অসমীয়া মাধ্যমৰ বিদ্যালয়ত আপোনাৰ খিলঞ্জ ইয়াৰ মুছলমান লোক যিসকলে প্ৰব্ৰজন কৰি আহিছিল কিন্তু তেওঁলোকে অৰিহণা যোগালে ঊনৈছশ এক চনতে গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰতিষ্ঠাপ সেইটোও কৰিলে গতিকে সেইটো এটা বেলেগ কথা তাৰ পৰৱৰ্তী পৰ্যায়ত একাৱন্ন চন বা আমি সাতচল্লিছ চনৰ স্বাধীনতা সেইখিনি মানুহৰ কথা বেলেগ হ'ব এসত্তৰ চনলৈকে অসম চুক্তি কথাটো নিশ্চিতভাৱে বিতৰ্কিত বিষয় কিন্তু তেওঁলোকক দিলে আমাৰ দেশৰ আইন চুক্তিয়ে যেতিয়া দিলে গতিকে তেওঁলোক ভাৰতীয় নাগৰিক হৈ থাকিব অসমীয়া হয় বুলি ক'ব পাৰি নোৱাৰি সেইবোৰ যি বিতৰ্ক কৰি আছে খিলঞ্জীয়া ইত্যাদি তেওঁলোকে ক'ব আমি মই সেইটো কথা টিপ্পণী দিব নোৱাৰোঁ কিন্তু বিষয়টো হৈছে বাংলাদেশীৰ লগত কিন্তু বাংলাদেশী বুলি ক'বলৈ যাওঁতে এতিয়া আমি মিয়া বুলি কৈ দিলে বিয়া পাব ইছলাম ধৰ্মাৱলম্বী বুলি ক'লে বেয়া পাব এটা পক্ষৰ কাৰণ তেওঁলোকৰ তাৰতো দুখ নাই সেইখন সিহঁতেতো ভাল মানুহো আছে একেবাৰে নাথাকা নহয় সাৰধৰণীকৰণ নকৰি মূলতঃ মানে এই অপৰাধী মূলৰ যিখিনি মানুহ আছে আৰু যিখিনি বিদেশী এই দুখিনি মানুহৰ বিষয়ে কথাটো ক'লে বেছি সুবিধা হয় শিলাতিথ্যদে অপৰাধী মূলৰ মানুহ আছে অপৰাধী মূলৰ মানুহ আছে কোনো সন্দেহ নাই আকৌ ক'বনে মানে অপৰাধী মূলৰ মানুহ আছে সকলোতে কিন্তু পূৰ্ববংগীয় মানুহখিনিৰ মাজত ক'ৰবাত অপৰাধী মূলৰ মানুহ সোমাই সকলোকে বদনামী কৰিছে এই কথাটো নিশ্চিত নাই সেইটোতো হয় চাওক এতিয়া অসমৰ ক্ষেত্ৰত চাব যে যদি দহটা ক্ৰাইম হৈছে ৰেপ হওক বা মাৰ্ডাৰ হওক বা চুৰি হওক বা গৰু চুৰি হওক দহটা ক্ৰাইম যদি হৈছে মই ইয়াত নকওঁ যে দুটা হয়তো হিন্দুও কৰিছে কিন্তু আঠটা কেচ কিন্তু বাংলাদেশী মূলৰ মুছলমানে কৰি আছে মেজৰিটি এতিয়া আমি যেতিয়া কওঁ যে বাংলাদেশী মূলৰ মুছলমানৰ মাজত ক্ৰাইম ৰেট বেছি তেতিয়া বহুতে জাঙৰ খাই উঠে কয় যে হিন্দুৰ মাজত ক্ৰাইম নহয় নেকি হিন্দুৰ মাজতো হয় হিন্দুৰ মাজতো আমি দেখা পাইছোঁ যে ৰেপো হৈছে মাৰ্ডাৰো হৈছে আৰু হিন্দু সমাজ ওলাই আহি সেই ৰেপিষ্টক এই মাৰ্ডাৰক মানে তেওঁলোকে আটক কৰিছে পিটন দিছে আৰু পুলিচৰ হাতত গোটাই দিছে কিন্তু যদি মুছলমান বাংলাদেশী মুছলমানসকলে যদি কৰে তেতিয়াহ'লে চাব গোটেই বাংলাদেশী মুছলমানৰ যিসকল এডভকেটছ আছে চব ওলাই পৰিব আৰু তেওঁলোকক প্ৰটেকশ্যন দিয়াৰ কাৰণে লাগি পৰে কিন্তু তিনিখন আচলতে এই কথাটোত অকণমান সৰলীকৰণ কৰিলে ভাল পূব পাকিস্তানৰ পৰা পূৰ্ব বংগৰ প্ৰথম পূৰ্ব বংগৰ পৰা তাৰপাছত পূব পাকিস্তানৰ পৰা তাৰপাছত বাংলাদেশৰ পৰা সমস্যাটো আমাৰ আইনগতভাৱে আছে বাংলাদেশৰ লগত বাংলাদেশৰ পৰা অহা লগত পূব পাকিস্তানৰ পৰা অহাখিনিতো আমি অসম চুক্তি কৰিয়ে থৈছোঁ আৰু তাৰ মাজত কোনোবাই যদি অপৰাধ প্ৰৱণতা বেছিকৈ আছে তেনেহ'লে এইটো ভাবিবলগীয়া কথা হৈছে কিন্তু কিছুমান পৰিসংখ্যাই উদ্বেগজনক দিয়ে যেনে ধৰক ড্ৰাগছ ড্ৰাগছে কিন্তু ইছলাম ধৰ্মাৱলম্বী সমাজখনকো মানে বংগীয়মূলৰ সমাজখনকো একদম তিল তিলকৈ ধ্বংস কৰিবলৈ নি আছে আৰু ড্ৰাগছৰ পিছে পিছে সেই সমাজখনতো যি খবৰ খাতি পাই থাকোঁ এইচ আই ভি ইত্যাদি সংক্ৰমিত হোৱাৰ কথা দুই এদিনৰ পৰা শুনিবলৈ পোৱা গৈছে মই বৰঞ্চ কেইবাবাৰো কৈছোঁৱেই যে এইবোৰত সচেতন সজাগ হ'ব লাগে সমাজৰ মানুহখিনি কিন্তু ড্ৰাগছত বহুত সংখ্যা আছে গৰুৰ সংখ্যা আছে তাৰ মাজে মাজে দুই চাৰিটা বা দুই চাৰিটা নহয় এটা নিৰ্দিষ্ট শতকৰা হিন্দু মানুহ আছে চাইদু ইছলাম চাওক বিষয় কেইবাটাও আৰু কেইবাটাও বিষয়ত মোৰ ব্যক্তিগত কিছু কিছু মত আছে গোটেইখিনি মই ক'ব পাৰিলে ভাল পাম প্ৰথম কথাটো হ'ল আমি খিলঞ্জীয়া মানুহৰ সুৰক্ষাৰ কথাটো সদায় কৈছোঁ আৰু সদায় কৈ পেলাই আমি নিজে নিজৰ ৰাজপথৰ আন্দোলনৰ জড়িত হৈছোঁ আমি জানেই কথাটো এতিয়া কথাটো হ'ল এই মুহূৰ্তত বিধানসভাত মুখ্যমন্ত্ৰীয়ে কৈছে যে খিলঞ্জীয়াৰ সংখ্যা কোনো প্ৰয়োজন নাই যিয়ে বুৰঞ্জী অধ্যয়ন কৰি পেলাই বুজিব সেই ধৰক খিলঞ্জীয়া এই ধৰণৰ আপেক্ষিক কথাৰে কথাৰে কথাবিলাক সামৰি চলি নহ'ব মই মই ভাবোঁ যে এই বিষয়টোৰ দুটা কথাত আমি স্পষ্ট হ'ব লাগে অসমীয়া কোন আৰু খিলঞ্জীয়া কোন এইটোৰ এটা বৈজ্ঞানিক এটা সূত্ৰ ওলাব লাগে যাক যাতে আমি গোটেই কথাবিলাক সাংবিধানিকভাৱে এটা ৰক্ষা কৰিব ব্যৱস্থা কৰিব পাৰোঁ এক নম্বৰ কথা দুই নম্বৰ কথাটো হ'ল উজনি অসমৰ পৰা মানুহবিলাক যিবিলাক মিয়া মানুহ বুলি আমি কৈছোঁ তেওঁলোকক যে উভতাই পঠোৱা হৈছে এই কথাটোৰ ই এছ নৈ এইবিলাক যি এছ এ আছে এইবিলাক কথা বেলেগ কথা কিন্তু আমি এটা কথা ক'ব খুজিছোঁ যে তেওঁলোকক উভতাই ক'লৈ পঠোৱা হৈছে তেওঁলোকক নামনি অসমলৈ পঠোৱাৰ কথাটো কৈছে কিন্তু মই নামনি অসমৰ নলবাৰীৰ এজন যুৱক হিচাপে মই গুৱাহাটীত থকা এজন যুৱক হিচাপে মই সুধিব খুজিছোঁ যে নামনি অসমখন অসম নহয় নেকি যে তেওঁলোকক আনি পেলাই আমাৰ মাজত যে সোমাই দিছে তেওঁলোকৰ যে জনসংখ্যা ইয়াতে বৃদ্ধি হ'বলৈ এৰি দিছে এই কথাটো কি মানে এটা টেকেণ্ড ফ'ৰ্থ গ্ৰেণ্ডাৰ্ড নেকি এই কথাটো এই ধৰণৰ কথাটো হ'ব নোৱাৰে গতিকে মই ভাবোঁ যে এইবিলাক বিষয়ে এটা শুদ্ধ এটা এটা সমাধান সূত্ৰ লাগিব আৰু সেইটো কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল অসমত যিবিলাক বাংলাদেশৰ লগত যিটো কথা আপুনি কৈছে বাংলাদেশ গঠনৰ পিছত যিমান মানুহ হৈছে চব আপোনাৰ অসমত অহা বিলাক গোটেই বিদেশী নাগৰিক এতিয়া এই নাগৰিকসকলক চিনাক্তকৰণ কৰা দায়িত্ব পৰাগিত্ব বা মোৰ নহয় এইটো চৰকাৰৰ দায়িত্ব গতিকে এতিয়ালৈকে কাম কৰিছে নে নাই এইটো এটা প্ৰশ্ন হ'ল অসম চুক্তি ৰূপায়ণৰ সংখ্যা বৃদ্ধিৰ কথাটো আছিল জাজৰ সংখ্যা বৃদ্ধিৰ কথাটো আছিল নতুন জাজ এপইণ্টমেণ্ট দিয়া ষ্টাফ এপইণ্টমেণ্ট দিয়াৰ কথা বোৰ আছিল এইবোৰ কিন্তু গোটেই পঢ়ি থাকিলে এতিয়া আমি আমি বিচাৰো অসমখন সুৰক্ষিত অসমখন খিলঞ্জীয়া মানুহ হওক খিলঞ্জা বুলি ক'লে মই কেৱল মিয়া মুছলমানখিনিক বাদ দি পেলাই মই কোৱা নাই গোটেই যিকোনো আগ্ৰাসনৰ কৰিব পৰা যিকোনো জন মানুহৰ পৰা অসমত মুক্ত হ'ব লাগে আমি কথাটো পিছে আৰু এতিয়া এই গোটেইখিনি কথা ক'বলৈ যাওঁতে এতিয়া আমি যদি এইধৰণে কথাটো কওঁ যে অসম চুক্তিখন পৰি আছে পৰি থাকিব দিয়ক ছয় জনজাতিকৰণৰ জনগোষ্ঠীৰ জনজাতিকৰণ পৰি থাকিব দিয়ক ছয় নম্বৰ দফাৰ যিটো বিষয় বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন ল'বলৈ কোনোৱে নাইল এইবিলাক কথা আমি এৰি পেলাই চলোঁ তেতিয়াহ'লে মই ভাবোঁ মূল বিষয়টো যে ইয়াৰ পৰা তালৈ খেদিছোঁ তাৰ পৰা তালৈ খেদিছোঁ আৰু সেই ধৰণৰ কথাটো আমি কৈ থাকিলে জানো সমাধান হ'ব এইটো এটা ডাঙৰ প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো হ'ল উজনি অসমত যিসকল মানুহ গৈছে তেওঁলোকে কম কামবোৰ কাম বন কৰিবলৈ গৈছে এই কথাটো বেলেগ যদি তেওঁলোকে মাটি কিনি তাত থাকিবলৈ গৈছে মই ভাবোঁ তেওঁলোকে এই ধৰণৰ চিন্তাটো পৰি মানে পৰিহাৰ কৰিব লাগে এইকাৰণে যে অসমখনত অসমীয়া মানুহৰ আধিপত্য বা প্ৰভুত্ব এইবিলাক কথা বাদ দি অসমীয়া মানুহৰ সুৰক্ষাৰ প্ৰশ্নটো কিন্তু অত্যন্ত জৰুৰী মই আধিপত্য প্ৰভুত্ব এইবিলাক কথা ক'বলৈ গ'লে বেলেগ বেলেগ কথা ওলাব মই ক'ব খুজিছোঁ যে প্ৰতিগৰাকী খিলঞ্জীয়া মানুহৰ

এতিয়া পাপ যদি নগৰখনত যিটো জনসংখ্যা সেইটো খিলঞ্জীয়া জনসংখ্যা আমাৰ ৰাজ্যৰ ক'তো খিলঞ্জীয়া ইছলাম ধৰ্মীৰ লোকৰ জনসংখ্যাৰ গ্ৰোথৰ সৈতে মেচ নকৰে কাৰণ দিগৰো ধ হৈ আছে ন খিলঞ্জীয়া মানুহৰ ওচৰত যে দিগদাৰ হৈছে কিন্তু এতিয়া এই যে মানুহখিনি যোৰহাটলৈ গ'ল এইখিনি কৰ এই কথা আমি আমি খিলঞ্জীয়া মানুহখিনিৰ যদি জনসংখ্যা বৃদ্ধি হোৱা নাই বাৰু আমি নামনি অসমত গম পালো যে নামনি অসমত বৃদ্ধি হৈছে কিন্তু যোৰহাটত যে বৃদ্ধি হ'ল খিলঞ্জীয়া যদি বৃদ্ধি হোৱা নাই কাৰ বৃদ্ধি হৈছে জনসংখ্যা আহিল জনসংখ্যা বৃদ্ধি এখন নগৰ হৈছে নহয় এইটো অৱধাৰিত আনকি ডিব্ৰুগড় চহৰত মই খালি আইন হাতত তুলি ল'ব নোৱাৰিব কিন্তু কোনোবাই যদি ভাই কয় যে আমাৰ গাঁওখনত আমি গাঁৱৰ সকলো মানুহে ভাবিছো যে আমিয়ে একেলগে থাকিম আমিয়ে কাম বন কৰিম আমি নোৱাৰিলে কিন্তু কাইলৈ আকৌ অধিকাৰ লম কাইলৈ ঘৰটো বনাবৰ সময়ত মই আকৌ তেওঁলোককে মাতি আনিম কাইলৈ আমুকটো কৰিলে তেওঁলোককে মাতি আনিম পইচা বেছি দিব বুলি মাতি দি নিম সেইটো কৰিলে ন মই দুখন গাঁৱে থাকিব পাৰে মই দুখন গাঁৱৰ কথা ক'ব পাৰো য'ত খিলঞ্জীয়া মুছলমানৰ যা আমাক দুয়োখন ওচৰৰে গাঁও দুয়োখন গাঁৱে সিদ্ধান্ত লৈছে যে আমাৰ গাঁৱত আমি কোনো বাহিৰা মানুহক মাটি কিনিবলৈ নিদিওঁ প্ৰয়োজনত আমি ৰাইজে মাটিখিনি কিনি ল'ম এই ধৰণৰ ব্যৱস্থা থাকিব পাৰে নিজা নিজে কিন্তু এইটো অগণতান্ত্ৰিক নহয় তেওঁলোকে কেতিয়াও এটা আইন হাতত লোৱা নাই আইন চাৰপাছ কৰা নাই কিন্তু মই ক'ব খোজা কথাটো হ'ল নাগৰিকসকল যেতিয়া অ'ৰ পৰা তলে কাম কৰিবলৈ যায় বা অন্যান্য বিভিন্ন কাৰণত যায় আমি এতিয়া অসমখনত যে ইমিগ্ৰেশ্যন

আমি যদি তেনেকুৱা কাম কৰিব নোৱাৰো তেতিয়াহ'লে আমাক ৰাইজক আইন হাতত তুলি ল'বলৈ দি পেলাই কোনো ল'বলৈ দিব নোৱাৰে দিব নালাগে এক নম্বৰ কথা দ্বিতীয় কথাটো অসমত যিসকল মই উজনি অসমত এনেকুৱা নহয় যে পাঁচ দহ দিন মানত আইন হাতত তুলি লোৱা কাম ভূমি অধিকাৰ বিষয়টোত দুহেজাৰ পোন্ধৰ চনত যিখন এমেণ্ডমেণ্ট আহিছিল তাত অহাৰ পিছত যিজনে অসমৰ মানুহৰ কৃষিভূমি বহিৰাগত বা অন্যান্য মিয়াম যোনে যেনেকৈ পাৰিছে তেনেকৈ কিনিলে এইবিলাক যিবিলাক বিষয় এই বিষয়টো আমি আইনগতভাৱে যদি সমাধান নকৰোঁ আমি আমাক ধৰ্ণা দি আমি ধৰ্ণা দি কাৰোবাক খেদি মেলি আজি দুদিন খেদিছো আমাক নিজৰ নিজৰ কাম আহিব আমি গুচি যাম কিন্তু অসমখনৰ এই ধৰণৰ যিটো পৰিস্থিতি সেই পৰিস্থিতিৰ মই আগতে কৈছিলোঁ একচুৱেলি মানে চৰকাৰে ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে কিছুমান ইছ্যু মানে ৰেই কৰি আছে বা কিছুমান বিষয় আগলৈ লৈ আনি আছে কিন্তু আজি এখন আমাৰ খুব অসমৰ গুৱাহাটীৰ পৰা প্ৰকাশ কৰা এখন হাগাৰীৰ পেপাৰত দেখিছে যে অৰ্থহীন বিষয়ত বিধানসভাত তৰ্ক বিতৰ্ক এনেকুৱা এটা হেডলাইনতো আহিছে একচুৱেলি আমাৰ অসমৰ যিটো মেইন আমাৰ প্ৰব্লেমটো আছিলে কি যে এন আৰ চিটো ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াই কিয় মানে ন'টিফিকেশ্যন নকৰিলে বা ছুপ্ৰিম ক'ৰ্টত যিটো পি আই এল পৰি আছে এইবিলাক ডিছপজেলটো কেতিয়া হ'ব বা বিপ্লৱ কুমাৰ শৰ্মাৰ যিটো অসম চুক্তিৰ ছয় নম্বৰ দফাৰ পৰা যিটো প্ৰতিবেদন দিছিলে এই প্ৰতিবেদনটো কাৰ্যকৰী কমাই কৰিবলগীয়া আছিল অঁ যিটো ৰাজ্যসভাত যি গৃহমন্ত্ৰীয়ে কৈছিলে যে ডাড়ীয়ে কমাই মই এই কৰিম কাৰ্যকৰী কৰিম সেইটো নকৰিবলৈ অসম চৰকাৰে এটা পাঁচটা এটা চাপ এটা হাই লেভেল কমিটি এটা বনালে য'ত দুজন মন্ত্ৰী আছে আচুৰো লিডাৰ আছে গভমেণ্ট অফিচাৰো আছে এতিয়ালৈকে মানে পাঁচখন কমিটিৰ পাঁচখন মিটিং হ'ল কিন্তু পাঁচখন মিটিঙে এতিয়ালৈকে কোনো চূড়ান্ত ডিচিশ্যন তেওঁলোকে ল'ব পৰা নাই যিটোত আগতে তাত কিছুমান অন্ততঃ কিছুমান কৰিব পৰা কাম আছিলে গভমেণ্টৰ এই যিটো ৰিকমেণ্ড কৰিছিলে বিপ্ৰক কুমাৰ শৰ্মাই সেইবিলাকৰ ওপৰতো এতিয়ালৈকেতো এতিয়ালৈকেতো এনেই মই কৈছোঁ বিজেপি চৰকাৰ বিজেপি চৰকাৰ বিজেপি চৰকাৰ প্ৰথম সৰ্বানন্দ সোণোৱালটো পাঁচ বছৰ তাৰপিছত এতিয়া মুখ্যমন্ত্ৰীৰ কাৰ্যকালটো তিনিবছৰ গ'ল হা প্ৰায় আঠ বছৰ হ'ল এতিয়া অসম চুক্তিটোৰ ওপৰত একো নহ'ল এন আৰ চি নহ'ল আৰু যিটো

মাজতে অসম চৰকাৰে দিল্লীত মই কৈছো অলপতে আজি কিছুদিনৰ আগতে অসম চৰকাৰে দিল্লীলৈ এটা ৰিপৰ্ট দিলে যে মিচিং ৰাবা তিৱা ছাত্ৰ আসনক মানে সাংবিধানিক মৰ্যাদা দিব লাগে সেইটো এতিয়া দিল্লীত পৰি আছে সেইটো চৰকাৰে কোনো কোনো তৎপৰতা দেখুওৱা নাই আকৌ অৰুণাচলত যিটো নিৰ্মাণ কৰা যিটো বীৰধ নদী বান্ধ

আমি চর্চা করি এটা সব বই তো বুদ্ধিচ্ছি স্বাগতম জনাইছোঁ বিৰতিৰ পাছত আৰু চৰ্চা কৰি আছো মই মই পোনপটীয়াকৈ এটা কথা কওঁ আমাৰ বন্ধু আজিযোৰে যিটো কথা ক'লে কেতিয়াবা সময় পালে আমি একেলগে যাম যিটো গেলোৱাৰ খিলঞ্জীয়া মুছলমানৰ কথা কৈছে আমি তেওঁক তেওঁৰ লগত তালৈও যাম আৰু আমাৰ গোলাঘাটৰ মালিক চাহৰ গাঁওখনলৈও যাম আমি তেওঁলোকক দেখুৱাই দিম যে খিলঞ্জীয়া মুছলমান কাক বোলে এই কথাখিনিয়ে কব বিচাৰিছো যে এতিয়া উজনি অসমৰ যিটো কথা যে উজনি অসম মিয়া গুচি যাওক বুলি যিটো কথা কোৱা হৈছে মই ভাবো শুভ লক্ষণ যে উজনি অসমৰ যুৱক যুৱতীসকলে নিজকে কৰ্মঠ কৰি তোলক আপোনাৰ কথাটোকে সমৰ্থন কৰি গৈছো যে নিজৰ ঠাইডোখৰত আমি নিজেই শ্ৰমিক হম নিজেই কৃষি কৰ্মত জড়িত হওঁ আমি নিজেই কাম কৰিম তাৰ কাৰণে আমাক প্ৰব্ৰজনকাৰী আমাক শ্ৰমিক নালাগে এই কথা কোৱাৰ আমাৰ অধিকাৰ আছে আমি কথাষাৰ কৈছোঁ কিন্তু আপুনি কোৱাৰ দৰে মোৰ আহ্বান থাকিব যে আমি এই কামখিনি সাংবিধানিকভাৱে কৰোঁ আৰু দুই নম্বৰ কথা মোৰ মোৰ যিটো হিচাপ যদি আমি মানে একদম বিজ্ঞানসন্মত এটা হিচাপ কৰি চাওঁ তেনেহ'লে উজনি অসমত যিমান কাম চলি আছে প্ৰজেক্ট ঘৰ বনোৱা কনষ্ট্ৰাকশ্যন ৰাস্তা যিমান পৰিমাণৰ আমাক শ্ৰমিক লাগে খিলঞ্জীয়া সিমানখিনি শ্ৰমিক হ'ব পৰা মানুহ নাই আৰু চাহ বাগানৰ পৰা যদি আমাৰ ৰিলায়েবল আৰু অলপ মানুহ ওলাই নাহে তেনেহলে এই খালী ঠাইত থাকিব মোৰ আপোনালোকৰ অলপ ডিমত থাকিব কাৰণ আপুনি এটা কথা চাব যে পি এম জি এছ ৱাইৰ পৰা আদি কৰি চৰকাৰী যিমান প্ৰজেক্ট সেই প্ৰজেক্টত কিন্তু আমাৰ থলুৱা দেই এইটো এটা খুব ভাল কাম হৈছে যিসকল দল সংগঠনে কৈছে যে ইয়াৰ পৰা মিয়া প্ৰৱজনকাৰীসকল যাবগৈ লাগে কিন্তু এইটো এটা ভাল কাম এইটো কাৰণেই হৈছে যাৰ দ্বাৰা আমাৰ বহুত তাত আমাৰ এটা ক্ৰিমিনেল কাম হৈছে যেনেকৈ ধৰি ল অবৈধ কৈলোৱা খনন নাইণ্টি পাৰ্চেণ্ট কিন্তু মিয়া আপোনাৰ যাতে হেৰি আছে অবৈধ শ্ৰমিক

এই শ্ৰমিকৰ যিটো শ্বৰ্টফল এই শ্বৰ্টফল আজিৰ নহয় এই শ্বৰ্টফল নাই থাৰ্টি গ্ৰ' মোৰ ফুডৰ নামত বহুত শ্ৰমিক আনিব লাগে বোলে আপোনাৰ শ্বীদাহ কি কৰিলে বেংগল প্ৰভিন্সৰ পৰা হাজাৰ হাজাৰ লাখ মানে আপোনাৰ মিয়া মুছলমান তাৰ পৰা লৈ আহি আমাৰ কি লগতে কি হ'ল মানে কি বুলি কওক আপুনি মই তৎক্ষণাত ওচৰৰ পৰা আহিবলগীয়া হ'ব হয় এতিয়া এটা বাক্য এতিয়া হ'ল কি চাওক এতিয়া হ'ল কি এই এই যিটো এতিয়া চলি আছে আমি ছেকুলাৰিজমৰ যিটো মডেল আমি পশ্চিম বাংলাৰ পৰা মানে অসমবাসী শিকিব লাগিব যে পশ্চিম বাংলাৰ বঙালীবিলাক মুছলমান হোৱাৰ পিছত বংগ ভংগ হ'ল আৰু তাৰপিছতে ইষ্ট পাকিস্তানৰ জন্ম হ'ল আজিৰ বাংলাদেশ আজিও সেই পশ্চিম বাংলাত কিন্তু শান্তি নাই কাৰণ তেওঁলোকৰ যিটো মুছলিম পপুলেশ্যন ইমান গ্ৰ' কৰিছে মানে বংগ ভংগ হোৱাৰ পিছতে ইমান গ্ৰ' কৰিছে যে তাতে দুৰ্গা পূজা আৰু মমতা বেনাৰ্জীয়ে তেওঁলোকে প্ৰটেকশ্যন ডাঙৰীয়া হয় মই এইটোৱে ক'ব বিচাৰিছোঁ যে যিটো চৰকাৰে গোটেই ইছ্যুটো ডাইভাৰ্ট কৰিব বিচাৰিছে যিটো আমি যিবিলাক বিষয়ৰ ওপৰত আমি আলোচনা কৰিব লাগে বিশেষকৈ অসমৰ নিবনুৱা সমস্যা অসমৰ অৰ্থনৈতিক সমস্যা অসমৰ উদ্যোগিক উদ্যোগীকৰণৰ সমস্যা বা মই যিটো কৈছোঁ যে বানপানী গড়াখন ৰাষ্ট্ৰীয় মোচা কৰা কথা আছিলে কি হ'ল বা মূল্যবৃদ্ধি মুদ্ৰাস্ফীতি গভৰ্ণমেণ্টে নিয়ন্ত্ৰণ কৰিব পৰা নাই আমি কেনেকৈ নিয়ন্ত্ৰণ কৰিব লাগে এই এইবিলাকৰ ওপৰতে আমি একচুৱেলি বেছি আমি বিশেষকৈ মই এটা নিজাব নিজাববে কৈছোঁ জনপ্ৰতিনিধি হিচাপে আমি এইটোত গুৰুত্ব দিয়া উচিত হ'ব যিবোৰ আপোনাৰ কাৰণ এই যিবিলাক ইছ্যু এতিয়া ওলাইছে এই ইছ্যুটো এতিয়াৰ নহয় এইটোতো প্ৰায় স্বাধীনতা আগৰ পৰা চলি আছে সেইকাৰণে যদি আৰু মই মাত্ৰ লক্ষ্যসমূহৰ এটা ক'ব বিচাৰোঁ বা চৰকাৰক মই ক'ব বিচাৰিছোঁ যদি উজনি অসমত ক'ৰবাত যদি জনগাঁথনিত যদি কিবা কিবা সলনি হৈছে জনবিস্ফোৰণ কিবা হৈছে চৰকাৰৰ এইটো দায়িত্ব যে চৰকাৰে এইটো চাব লাগে যে অসমত এতিয়া বিদেশী খেদাৰ পৰিৱেশ অসমত নাই বুলি চৰকাৰে বান্ধি লৈছে সেইকাৰণে উজনিৰ পৰা নামনি পথ আহিব নামনি কনচেনট্ৰেট যাব আমি আৰু অধিক শংকাৰ মাজত কটাব লাগিব এনেকুৱা বিষয়বিলাক যদি হয় তেতিয়াহ'লে মই ভাবোঁ সাংবিধানিক ৰক্ষা কবচৰ বিষয়বিলাক তলপৰি ৰ'ব পৰিৱেশ এটা কৰিব আপোনাৰ ক্লাছ চিক্সৰ অসম চুক্তি ৰূপায়ণ কৰিব লাগিব আজি কেশৱ মহন্ত ডাঙৰীয়াই কৈছে দা কমাই কৈছে এনেই বিধানসভাৰ মজিয়াত কথা এটা কৈ দিব লাগে কাৰণে কৈছে নে সদিচ্ছা আছে এই কথাটো অসমৰ ৰাইজে চাব কিন্তু তৎক্ষণাত কৰিব লাগে আৰু এইবোৰ এইবোৰ যে যি আছে কেতিয়াবা আমাৰ মানে মানুহবোৰে কিছুমান ভাবেও যে আমি কেতিয়াবা এটা ভুৱা ব্যাখ্যা এটা থাকোঁ উজনি অসমত যদি শ্ৰমিকৰ কম নাটনিও আছে চৰকাৰে এতিয়া কোন কোন ঠাইত শ্ৰমিক বেছি আছে বা নিবনুৱা আছে সেইবোৰ ঠাইৰ পৰাও নিবলৈ চেষ্টা কৰিব লাগে এনেকুৱা কথা নাই যে নিৰ্দিষ্ট এটা শ্ৰেণীয়েহে কাম কৰে অন্যান্য শ্ৰেণীও কাম কৰিব কাৰণ এই সুযোগ লৈ কাম কৰিব পাৰে অসমীয়া মানুহে কাম নকৰে এই কথাটো মই কেতিয়াও আপুনি কথাটো বুজি পোৱা নাই আৰু বুজি নোপোৱাকৈ এটা কথা কৈছে সহজভাৱে মই কৈ দিওঁ এইটো কথা একদম সহজত আপুনি বুজি পাব ধুবুৰী লোকসভা সমষ্টিত জনসংখ্যা ছাব্বিছ লাখ হয় ডিব্ৰুগড় জনসংখ্যাত কিমান আধাৰ ওচৰে পাঁজৰে আমাৰ সমষ্টি আছে এতিয়া কিন্তু কাম আপাৰ আছামত বেছি হৈ আছে কাৰণ অইল আছে অ' এন চি চি আছে ৰাস্তা আছে দলং আছে ব্ৰিজ আছে আৰু হয়তো আপুনি নাজানে যে নলবাৰীত যেতিয়া পাৰ কেবিটাৰ এক লাখ তেতিয়া শিৱসাগৰত দুই লাখ গতিকে তাত দুই লাখ টকা থকা মানুহটোৱে ঘৰটো ডাঙৰকৈ বনাব

নাটনি পৰিব পাৰে কিন্তু সেইটোক লৈ পলিচি কৰিব লাগিব চৰকাৰে য'ত আছে অতিৰিক্ত তেওঁলোকক সেইবোৰ ঠাইলৈ নিব পাৰিব লাগিব এই কামবোৰ কৰি ল'ব লাগিব এনেই ভাবি চিন্তিহে কামটো ক'ব লাগিব একদম স্পষ্ট যে ইয়াত যদি জিলা এখনত বিশ লাখ আছে তাত জিলা এখনত দহ লাখ আছে কিন্তু তাত কাম বেছি হৈ আছে আৰু সেইটো কথা হ'ল পাৰ কেপিটাল ইনকাম ইয়াত এক লাখ ঘটে তাত দুই লাখ ঘটে ইয়াৰ মানুহজনে এক লাখ টকা দি ঘৰ বনাব তাত দুই লাখ টকা দি ঘৰ বনাব দুগুণ লাগিবই কোনো সন্দেহ নাই গতিকে এই কথাটো ভাবি চাব আৰু এইটোৱে সুযোগ যদি ক'ৰবাত আমাৰ নিবনুৱা আছে আনস্কিল লেবাৰছ আছে শিলঞ্জীয়া জাতি জনগোষ্ঠী আছে সেইবোৰ আকৌ নিবলগীয়া পৰিৱেশ এটা কিন্তু আহিব আজি আৱেগত মানুহবোৰে বেয়া পাব কাইলৈ পঢ়িলে দুমাহ তিনিমাহৰ পিছত আকৌ এই পৰিৱেশটো লৈ পেলাই কথা পাতিম গতিকে সেইটো আশা কৰিছোঁ ধন্যবাদ জনাইছোঁ অনুষ্ঠানসমূহ Gode.